দশক এজন কলেজীয়া ছাত্ৰৰ এখন সভ্য কেচাপে ৰাজ্যজুৰি খলকনি তোলে নতুন প্ৰতিভা সংগীতৰ নতুন সম্পৰীক্ষা ক্ৰমাৎ স্থবিৰ হৈ পৰা অসমীয়া সংগীতক ছাত্ৰজনে দিলে এক দুৰন্ত গুটি অগতাংগতিক গায়কী ব্যতিক্ৰমী বেশগোহাৰে তেওঁ আজি হাক্ষ জুবিনগার্গ গানের পথারতে শস্য খিচি না ভাগর সুররে সরি জামে বই অসীমন বই কেবল জনপ্রিয়তার পরিধি ভঙ্গা জয়ার থলুৱা জাতি জনগোষ্ঠীৰ অলেখ সংগীতত কণ্ঠদান কৰা জুবি বলিউডৰ প্ৰতিষ্ঠিত সংগীত শিল্পী গেংষ্টাৰ কৃষকে ধৰি অসংখ্য হিন্দী চলচ্চিত্ৰত শুনা যায় অসম গৌৰৱ জুবিনৰ মায়াবী কণ্ঠাল জনপ্ৰিয়তা জুবিনৰ অধ্যাস বিতৰ্ক কৰো সহোদৰ তাৰ পাছতো অনুৰাগীৰ আকাশলগ্নী স্বপ্নত কেন্দ্ৰ জুবিন গায়ক জুবিন অভিনেতা জুবিন সংগীত চলচ্চিত্ৰ পৰিচালক জুবিন খেলুৱৈ জুবিন জনৰ সন্মুখত জীৱন মুঠতে ভূপেন দাৰ পাছৰ প্ৰজন্ম যুগৰ জুবিন কুমাৰজিৎ শৰ্মাৰ ৰিপৰ্ট জুবিন মই তোমাক তুমি বুলি সম্বোধন কৰিছোঁ এই অনুষ্ঠানলৈ আদৰণি জনাইছোঁ আচলতে আমি বহুত আগতেই এই অনুষ্ঠানত বহাৰ কথা আছিল কিন্তু তোমাৰ নানান অসুবিধাৰ কাৰণে তোমাৰ ব্যস্ততাৰ কাৰণে কিবা কিবি কথা হৈ উঠা নাছিল আজি তোমাক অনুষ্ঠানত পাই আমাৰ দৰ্শকে নিশ্চয় খুব ভাল পাব আমি কিছু তোমাৰ জীৱন আৰু কৰ্মৰ ওপৰত তোমাৰ যিমান কাম কাজ ধৰা বিভিন্ন ক্ষেত্ৰত তোমাৰ যিবোৰ কাম কাজ অৱদান এই সকলোবোৰ সামৰি লোৱা সম্ভৱ নহয় অকণমান প্ৰতিবেদন প্ৰস্তুত কৰিছে আমাৰ সাংবাদিক কুমাৰজিৎ শৰ্মাই গতিকে মই তোমাক বিভিন্ন প্ৰসংগ সুধিবলৈ যত্ন কৰিম আৰম্ভণিতে মই খালী ক'ব খুজিছোঁ যে আজি তোমাৰ বহু বিষয়ত তোমাৰ নাম চৰ্চাত থাকে কিন্তু আজি তোমাৰ তোমাৰ যিখন শেহতীয়া ছবি কৰিছা তুমি মিছন চাইনা তাৰ বোধকৰ আজি গীতটো তুমি প্ৰথম মানে আজি বুলি কওঁতে কিন্তু আমাৰ যেতিয়া বাজিব সেইটো নহয় ঠিক আমি যিটো ৰেকৰ্ডিং কৰিছোঁ আজি গতিকে মই প্ৰথমে ছবিখনক লৈ তোমাক সুধিব খুজিছোঁ যে এটা উৎকণ্ঠা হৈছে অসমত আৰু তুমিও যথেষ্ট ছবিখনক লৈ আশাবাদী বুলি কৈ আহিছা এই ছবিখনত কি কি ক্ষেত্ৰত ব্যতিক্ৰম ছবিখন প্ৰথম কথা মই এটা ড্ৰিম প্ৰজেক্ট বুলি ক'ব লাগিব আৰু মোৰ সৰুৰে পৰা মানে আৰ্মিত যোৱাৰ খুব ইচ্ছা আছিলে যদি মানে নার্মি হোক নেভি হোক এয়ারফোর্স হোক সেই কারণে এবার স্কাই ড্রাইভিং করে আলো মানে গতি সেই এক্সপেয়েন্সবিল যে খুব বেঁয়া আসে ট্রাই করেছিলাম মেট্রিক পাস করার যাব কারণে কিন্তু চকু বেয়া হলে নিদিয়ে আর্মি সো সে দিল লাইফত যদি যে এবার হলেও গতিকে সেইমতে সেই কাহিনীটো মই চৰিত্ৰটো তোমাৰ কৰ্ণেল মোৰ কৰ্ণেল এজন এজন এক্স কৰ্ণেল মই কিবা এটা ঘটনাৰ কাৰণে মোৰ ক'ৰ্ট মাৰ্চেল হৈ যায় মই তাৰপিছত চাকৰিত নাযাওঁ তাৰপিছত মই স্পেচিয়েল মিছনত মোক মাতি পঠায় চ' সেইকাৰণে চিনেমাত হ'লেও এবাৰ হ'লেও কৰ্ণেল হোৱাৰ সেই ইচ্ছাটো মানে ৰাখিব নোৱাৰিলোঁ ষ্টৰিটো তেনেকৈ বনাইছোঁ আৰু ব্যতিক্ৰম এটা কথাত ষ্টৰিটো একেবাৰে বেলেগ ষ্টৰিটো একদম লাহে লাহে খুলি যোৱা এটা ষ্ট'ৰী যিটো আনফল্ডিং যদি ইংলিছ চিনেমাত খুব কৰে চ' গোটেই চিত্ৰনাট্যখন তেনেকৈ লিখিছোঁ অকল এডিটিং বনাই কৰা আৰু ইভেন মই ডিজাইন চিজাইনবোৰো একচন হওক কিবা হওক ডিজাইনখিনি মই কৰিছোঁ প্ৰধান দেউৰী আছে মোৰ লগত আৰু শ্বৰ্ট মেকিং খুব বেলেগ চিনেমাখনৰ বিভিন্ন কেমেৰা ইউজ কৰিছোঁ প্ৰায় পাঁচটা শ্বৰ্টা কেমেৰা ইউজ কৰিছোঁ কিছুমান শ্বৰ্টত যিটো সাধাৰণতে আমাৰ ইয়াত নকৰে এটা কেমেৰাত কৰে আৰু এটা কেমেৰাত কৰিলে সেই কণ্টিনিউটি জাৰ্গটো থাকি যায় অকণমান হ'লেও ৰিয়েকশ্যন হওক ইম'শ্যন হওক কান বারবার একেটা বস্তু কৰিব নোৱাৰি যে এবাৰ কান্ডিলু আকো নেক্সটৰ আকো কান্ডি বুললে ডিগডৰ হৈ যায়। গতিকে সেই বস্তুটো কৰা নাই। কনটিনিউটিটো ৰাখি সেইমতে ডিজাইন কৰিছো আৰু বিভিন্ন ধুনিয়া ধুনিয়া লোকেচন লৈছো জিমানপৰী। প্ৰায় মই পাঁচখনমান ষ্ট্ৰীট ঘূৰিছো উতেই। আৰু মস্ত এটা ইউনিট লৈবলৈ কেনে খৰচ বহুত হৈছে। কিন্তু তা কিন্তু সাংঘাতিক ধুনিয়া হৈছে। হেখানে হে লোকেচন वाइज এবাৰ ধুনিয়া লাগিছে লিখি বুলিছো মখন আৰু বাকী প'ষ্ট প্ৰডাকশ্যনৰ কাম বোম্বেত কৰিছে ৰাজাৰখন খুব ভাল এডিটৰ দিয়া নাম কৰিছে বোম্বেত ৰাজাই খুব ধুনীয়া কাটিছে চিনেমাখন আৰু ছেকেণ্ড কথা খুব ফাষ্ট চিনেমাখন মানুহে কেতিয়া চিনেমাখন শেষ হৈ যায় মানে গমেই নাপায় মোৰ খুব বেছি এক ঘণ্টা পঞ্চল্লিছ মিনিট হৈছে চিনেমাখন আমাৰ সাধাৰণতে দীঘল হৈ যায় চিনেমাবিলাক দুঘণ্টা আঢ়ৈ ঘণ্টা চ' মই কিন্তু চিত্ৰ নাৰায়খন লিখোঁতে মই ভাবিছিলোঁ যে চিনেমাখন যিমান পাৰে ছুটি কম্পেক্ট কৰিবলৈ যত্ন কৰিম আৰু সেইমতে সেই ৰিজাল্টটো হৈছে

তাই ধুনীয়া ৰোল কৰিছে এটা আৰু ডিকম আছে ডিকম ভূঞা আৰু ত্ৰিদীপলাহন এই যে চৰিত্ৰ শিল্পীসকলক নিৰ্বাচন পুতেকক মই ইণ্ট্ৰডিউছা শিল্পীসকলক শিল্পীসকলক শিল্পী আচলতে মই ষ্টৰিটো মই স্ক্ৰিপ্টখন লিখোঁতেই কি কাৰণে নাজানো এটা কেৰেক্টাৰ মোৰ ফটকৈ ডিকমক এদিন লগ পালোঁ মই ক্লাব এটাত মই ফটকে তেতিয়া মনত পৰিলে যে এইটো ভাল এক্টিং কৰে এইটারও লী কৰিব ওয়েস্টার্নাইজ এটা ইংলিশ ইংলিশ এটা ৰোল এটা তাৰপিছত ডিপলিনাক বাৰু আমি ডিপ্লিন আৰু ইয়াংকি আছে আর ছোৱালী তাক তেওঁলোকক আমি লৈছোঁ অডিশ্যন অডিশন পেলাই বহুত তেওঁলোকক আমি চুজ করছো আৰু নিপন্দার পুতেক তাক মই ফটো দেখি লিম নিপনাই যে গৈ সি এক্টিঙত ইচ্ছা আছে তুমি যদি কিবা কৰা তাক মাতি পঠালোঁ তা ভাল লাগিল ধুমা লড়া অভিনয় কৰিছে ধুনীয়া কৰিছে ভাল কৰিছে নতুন হিচাপে বঢ়িয়া করেছে আৰু যথেষ্ট সময় দিছে তাৰ মাজতে তাৰ মাকো ঢুকাইছে তাৰপিছতো সি মাকৰ শ্ৰাদ্ধ কৰি লগে লগে জইন কৰিছে আৰু তাৰোপৰি পবিত্ৰভা আছে পবিত্ৰভা সি সি আকৌ অলপ বেলেগ ধৰণে সি অলপ মোৰ নিচিনা অলপ পাকলি সি সি আকৌ এক পইচা নোলোৱাকৈ কৈছে গোটেই চিনেমাখন সি মোক প্ৰথম দিনাই কৈছে যদি পইচা দিও মই চিনেমা নকৰোঁ আচ্ছা আমি খুব ভাল বন্ধু চ' সি ফালি দিছে সি তাক একদম চাবলগীয়া এটা ৰ'ল কৰিছে আৰু খুব ভাল এক্টৰ এন এছ ডি এন চ' গোটেইবোৰে মিলি বৰ ধুনীয়া এটা কাম কৰিছে কৌশলবোৰ কেনেকৈ সেইবোৰ এটা মই ইমান বছৰ ষ্টাডি কৰি আছোঁ বহুত আৰু মই চাওঁ খুব চাওঁ আৰু পঢ়া শুনাও কৰিলোঁ ৰিচেণ্টলি চাৰি পাঁচ বছৰ আৰু মই যিকেইজন মোৰ চিনেমাটগ্ৰাফাৰ পালোঁ গোটেইকেইজন খুব ভাল লাংচা বুলি এজন আছে মণিপুৰৰ সুমন দুৱাৰ আছে আমাৰ ধন আছে প্ৰয়াস বুলি এটা সৰু ল'ৰা আছে হেমৰাজ আছে আমাৰ হেমৰাজে ড্ৰোন চলাই বৰ ধুনীয়া সো ছজন ক্যামেরাম্যান মিলি পেলা গুটে কাভারটো হৈছে সেখানে আউটপুটটো বডনি আছে อืม তাৰ পিছত তুমি যেটো ক'লু যে কৌশল বড টেনেকে প্ৰয়োগ কৰিছে সেইমতে আৰু আৰু cinema চাই চাই আছলে বহুত বস্তু শিকিব পাৰি আদে এই মিশন চাইনা বুলি ছবিখনৰ নামটো কিয় দিলা কাৰণ cinema খনৰ গুটে ক্লাইম্যাক্সটো চাইনাৰ হাই চাইনা বৰ্ডৰ আৰু তাত মেইন এটা সংগঠন দেখুৱাইছে যেটো চাইনা বৰ্ডৰ পৰা ৰিভল্ভ কৰে আৰু সেকাণে cinema খন এন্ডিংটো হয় চাইনা বৰ্ডৰ সেইকাৰণে নামটো মিছন চাইনা প্ৰথম লিখোঁতে কি কাৰণে চাইনিজ তেনেকৈ দেখুৱা নাই মই কিন্তু চাইনা বৰ্ডাৰ হিচাপে দেখুৱাইছোঁ বৰ্ডাৰ আৰু আমাৰ ট্ৰেডিশ্যনেল কাপোৰ চাপোৰবিলাক তাত ওলাইছে বিভিন্ন জেগাত সংলাপ এটা দিয়া চিনেমাখনৰ এটা ডাইলগটো এইটো আমি টিজাৰতো দিছোঁ উইল লিভ ফৰ চামথিং উই ডাই ফৰ ছামথিং উই অল আৰ চলজাৰ্ছ এইটো এটা মেইন ডাইলগ আৰু চিনেমাখনত মই ডাই মানে ভাষাৰ কোনো হেৰি ৰখা নাই য'ত মন যায় হিন্দী কৈছে য'ত ইংৰাজী ক'ৰবাত মন গৈছে ইংৰাজী কৈছে আৰ্মি মানুহে যেনেকৈ কথা পাতে ক'ৰবাত অসমীয়া কৈছে চ' সেই ভেৰিয়েচনটো পাব আচ্ছা এই যে মিছন চাইনাৰ যিটো ইউটিউবযোগে তুমি গান ৰিলিজ কৰিলা সেইটো অকণমান শুনিব খুজিব দৰ্শকে নহ'লে ভাল হয় আৰু মানে যথেষ্ট ভালে ভাল আছে গুণগুণাই সেইটো মোৰ আচলতে মোৰ খুব প্ৰিয়তম গান আৰু তিনি বছৰমান আগতে কৰা গান মই এইটো ৰাখি থৈছিলোঁ কেইবাখনো চিনেমাত বিচাৰিলে মাজতে গানটো মই মিছন জানে দিম এই পৰিকল্পনাটো বহুত আগৰ মোৰ প্ৰায় চাৰি বছৰ চাৰি বছৰ লাগিছে দুবছৰ মই শ্বুটিঙে কৰিছোঁ দিন জ্বলে ৰাতি জে মন জ্বলে আৰু ইণ্টাৰেষ্টিংলি গোটেই চিনেমাখনত মোৰ লিপচত থকা গান এটাই আৰু বেছি গান চান গাই থকা নালাগে কৰ্ণেলী ইমান গান নাগায় গান কেইটা আছিল মোৰ এনে ছটা কিন্তু লিপচত তিনিটা গান আছে আৰু তিনিটা গান বেকগ্ৰাউণ্ড হিচাপে এটাই আকৌ আচ্ছা এইটো অসমৰ বাহিৰে আৰু ক'ত ক'ত মুক্তি দিয়া হ'ব আমি এতিয়া আমাৰ চিনেমাখন দুটা ভাষাত কৰিলোঁ মই দুবাৰ দুবাৰ শ্বুট কৰিছোঁ এবাৰ অসমীয়া এবাৰ বঙালী কাৰণ বাজেট মোৰ বেছি আছিলে কাৰণে মই বোলো অসমত হল কম আছে আমি আৰু বেংগলত মোক ভাল পায় যথেষ্ট চ' সেইকাৰণে সেই টাৰ্গেটটো ল'লোঁ এতিয়া অসমীয়া ৰিলিজ কৰি আকৌ মই বাংলাটো ৰিলিজ কৰিম তাত এটা কথা থাকি গ'ল এই কোনে কোনে আৰু গান গাইছে তাত তোমাৰ তাত জুবলীয়ে গাইছে

रुखसत हो कर खामों को तू भी आज बुन मैं तड़पता ही रहूँ नारे नारिन ऐह फकत फ मैं सहूं खामोश तू रहूं ধুনিয়া সুফি গান এটা গাইছিল এইটো আমাৰ সুমিত বুলি এজন আছে অসমৰে কি আগতে মোৰ চানৰিয়াত এবলাক লিখিছিল সুমিত সুমিত আচাৰ্য লিখিছিল লিখিছিল তাৰ পৰি টুক টুকে গাইছে এটা গান আৰু এটা নতুন সালি জনে গাইছে মূলক তাই জয়ন্ত হাজৰিকা লনটো গাইছিল এটা গান শতাব্দী বুলি বিজনা সাইলু সালি আচ্ছা এতিয়া আমাৰ অলপ যেহেতু চলচ্চিত্ৰৰ কথা ওলাইছে যে তুমি বিভিন্ন সময়ত প্ৰতিক্ৰিয়াও দিছা চলচ্চিত্র উদ্যোগের যে বিধ্বস্ত রূপ বর্তমান সাম্প্রতিক তারা তার এটা বহু কেবাবছর আগতে আরম্ভ হয়েছিল সিনেমা হলবিল বন্ধও আরম্ভ হয়ে গেল কোম ব্লাস্ট হল কিবা হল মানুষ যাবলে ভয় করা হল তার মাজতে এটা ফেজ ভাল হয়েছিল প্রায় পাঁচ ছ বছর মান মায় এ বছর আটখনলগে সিনেমা মিউজিক করেছো মুনিন্দার বিশেষ সো সেই সময়টো দেখি খুব ভাল লাগছিল যে আক্রিব নাকি তারপর হঠাৎ আপনি ভি ডি বোলা একটা বস্তু লাগবে তো সিনেমা হল বাদ দিয়ে মানে ভি ডি ঘর ভি ডি চাই থাকে বাজেট তো কম হয় অভিয়াসলি আর কোয়ালিটিও তেনা হয় সো ভি সি ডি ইজ নট ফিল্ম মোৰ মতে ভি সিডি ইজ এ ভিডিও ফিল্ম সো তারপিছ আমার গোটেক্ষণ আলোচনা বিলোচনা চলি থাকে মাঝে মাঝে মিটিং পত্ৰ চলি থাকে সরকার আগর সরকারের বিশেষ একু সহায় নকৰিলে সিনেমা হল খুলিম বলে কলে নুখুলিলে এতিয়া মই নিজে লাগিছোঁ সাতটামান চিনেমা হল জোৰ দিছোঁ তেওঁলোকে খুলিবৰ কাৰণে মই কৈছোঁ মই নিজেও সহায় কৰিম চ' মই আশাবাদী এতিয়া পঞ্চাছটামান চিনেমা হল আছে আৰু দুই তিনিবছৰ ভিতৰত এশটামান যদি চিনেমা হল হয় তেতিয়া আমি ডাঙৰ ডাঙৰ চিনেমা প্লেন কৰিব পাৰোঁ এতিয়া এইখন চিনেমা মই নাজানো পইচা ঘূৰি আহে নাই কিন্তু মই সাহসটো কৰিছোঁ সাহস সাহস কৰা মানুহ লাগিব আচলতে লাগিব আচ্ছা এই যে চৰকাৰে উদ্যোগটোৰ প্ৰতি যিটো ভূমিকা লৈছে তাত জুবিন গাৰ্গ ব্যক্তিগতভাৱে সুখী এতিয়া এইবাৰ শেহতীয়াকৈ বহুত আলোচনা বিলোচনা হ'ল আৰু সৰ্বদাসকলে লোকসকলে মিলি আশ্বাস দিছে বহুত কিবাকিবি হলক আশ্বাস দিছে নতুনকৈ চিনেমা হল ৰিন'ভেট কৰাৰ কাৰণে কিবা এটা পইচা কৰিছে নতুন হল হ'লে কিবা এটা ফৰ্টি ফাইভ লেক্স আৰু পুৰণা হ'ল টুৱেণ্টি ফাইভ লেক্স কৰিছে গতিকে এইখিনি বস্তু যদি হয় তেতিয়া আকৰ হলবিলাক ৰিভাইভ ৰিভাইভ হ'ব বুলি ভাবোঁ মই আৰু সেইটো মোৰ তেওঁলোকৰ দায়িত্ব বুলি ভাবোঁ কাৰণ আমাৰ আশী বছৰতকৈ পুৰণা এটা ইণ্ডাষ্ট্ৰী ইণ্ডিয়াৰ থাৰ্ড চিনেমাখন অসমীয়াত হৈছিলে এতিয়া এই যে তোমাৰ চৰকাৰে যিবোৰ কাম কৰিব খুজিছে তুমি যি ক'লা এইবাৰ তোমাক ব্যক্তিগতভাৱে তেওঁলোকে যোগাযোগ কৰিছে নে নাই এনেকুৱা কথা প্ৰসংগ লৈ আমি বহিছো আমি

আচ্ছা আৰু এটা কথা লাহো এতিয়া যে আজি আমি যে বহিছোঁ এই সময়ত আজিৰ দিনটোত হিৰোদাৰ জন্মদিন অঁ মোৰ তাত যোৱা কথা আছিলে কিন্তু তাত আজি অনুষ্ঠান হৈছিলো এটা অনুষ্ঠান কৰিছোঁ কালি আৰু তোমাৰ হিৰোদাৰ লগত সম্পৰ্ক সকলোৱে জানে তেওঁ নিজেও তোমাক খুব মৰম কৰিছিলে তেওঁৰ গান গাইছিলা তুমি বহুত অজস্ৰ স্মৃতি তোমাৰ জড়িত হৈ আছে অকণমান তুমি ৰোমাঞ্চন কৰিবলৈ পালে চাগে আজি ভাল পাবা হিরুদার মানে প্রথম লগ পাইছিল এই মানে গানে কি আনা গানটো মানে ক্লাস এইটত সুর করা গান ক্লাস এইটতার এখন কিতাব ওলাইছিলেন তোমার গান সো মানে নামটা দেখে ভাল লাগিল তোমার গান তার মো গান সো মানে তিনটামান গান সুর করেছিলাম তাই কেটামান রেডিওত বাজিলে এটা গান এই গানে গিয়ান দিয়া নাছিল পিছত মানে মর প্রথম এলবা অনামিকাত মানে গানটা করল করে মানে কিন্তু পারমিশন পারমিশন লো আৰু অনামিকাৰ লগাইছো আৰু গানকেইটা দিছো তাত তাৰপিছত এদিন মই তেখেতক কিমান মাননী এটা দিবলৈ গলো গানটো মই লৈছো ঘৰ তাৰপিছত তেওঁ হাঁহিছে আৰু মোক কৈছে তুমি মোৰ পাৰ্মিশ্যনো নুলা মই বোলো হিটা ভবাই নাই পাৰ্মিশ্যন ল'ব লাগে বুলি আপুনি নামটো লিখি দিছে তোমাৰ গান মই ভাবিলো মোৰ গান সেইকাৰণে মই লৈ ল'লোঁ আৰু খুব হাঁহিছে আৰু কিবা এটা মানুহে দিলোঁ আৰু তেতিয়া মোৰ হাতত পইচা পাতো ইমান নাথাকে তেওঁ খুব ভাল পালে আৰু কেতিয়াবা আমাৰ গ্ৰ' এটা হ'ল তাৰপিছত মই ষ্টুডিঅ'ত কাম কৰি থাকিলেও কেতিয়াবা বহুত দিন যেনিবা দেখা শুনা হোৱা নাই আৰু তেওঁ সৰু কাগজ এখনত দুলাইন কিবা এটা কবিতাৰ নিচিনাকৈ লিখি পেলাই মোলৈ পঠাই দিয়ে মই কাম কৰি থাকোঁ ৰাতি মইও দুটামান লাইন লিখি পেলাই তেওঁলৈ পঠাই দিওঁ চ' কবিতাৰ যোগেদি আমাৰ এটা ৰিলেশ্যনশ্বিপ এনি টাইম থাকে যদিও মাজে মাজে কম লগ পাওঁ কেতিয়াবা হঠাৎ মই ওলাওঁগৈ ভাত খাই থাকোঁতে ময়ো ভাত খাম বহীত দিওঁ মই ভাত খাওঁ কেলে ভাত খাই ওলাই আহোঁ আৰু তাৰপিছত এবাৰ তেওঁক মই ইণ্টাৰভিউ লৈছিলোঁ সেইটো এটা মোৰ একদম মনত ৰাখিব ৰাখিবলগীয়া এটা স্মৃতি তেওঁৰ লগত আৰু প্ৰথম ইণ্টাৰেষ্টিং কথা এটা কৈছিলে মোক যে মই এটা ঘৰৰ পৰা লৈ গৈছোঁ তেওঁ ক'ৰবাত আটা অলপ লৈ পেলাই আহি আছে বজাৰৰ পৰা কৈছে মই ৰুটি খাবলৈ মন গৈছে বিচাৰি পৰিছোঁ মই মানুহটো নাই তাৰপিছত মানে আপুনি কাপোৰযোৰ পিন্ধকচোন ক'ত চুট পিন্ধাই ধুনীয়াকৈ লৈ গৈছোঁ মোৰ ৰুটি মই তাত খোৱাম বল তাত গৈ প্ৰথমতে ৰুটি খুৱাইছোঁ তাৰপিছত তেওঁ ইণ্টাৰভিউ দিছে আৰু ইণ্টাৰভিউ দিয়াৰ আগতে মই ক'লোঁ হিৰোদা মেকআপটো ল'ব নেকি সুধিলোঁ তেওঁ মোক কৈছে মোৰ মেকআপটো মেণ্টেল ফিজিকেল নহয়

এই যে তেওঁ সেইটো গালা সেইটো ফাৰ্ষ্ট কৰিছোঁ গানে কি আনে তাৰপিছত আৰু তিনিটামান গান কৰিছিলোঁ মই তেওঁ সেই সময়ত মই ক্লাছ এইট মানৰ পৰা কম্প'জ কৰিছে সেইটো পিছত সেইটো তেওঁ আকৌ মোক মাতি লৈ গ'ল নি পেলাই মোক তেওঁ বেংগলীও ভাল লিখে সেই গানটো বেংগলী লিখে খুব প্ৰিয় কবি অঁ খুব ভাল ভাল পাই চবেই তাৰপিছত মই সেই বছৰ আকৌ মোৰ এলবামটোৰ নাম আছিলে বাঁহী প্ৰেম কৰি মই গান শুনাই আছোঁ আৰু চ' মই ক'লোঁ আপুনিটো মোক আচল গানটোৱে দি দিলে এতিয়া খালী আপুনি মোক অনুবাদ কৰি দিব লাগিব অসমীয়াত কাৰণ এলবামটো অসমীয়া একদম এতিয়া বেংগলী ভাৰ্চনটো আছে মই কেতিয়াবা বেংগলীত ৰিলিজ কৰিম সেইটো তাৰপিছত সেইটো এটা বৰ ধুনীয়া গান হয় গাবলৈ খুব ভাল পালে চ' তেওঁ মোক মাতি নি পেলাই আৰু তেওঁ কিছুমান গানত মানে লিখি পেলাই ওপৰত জুবিনলৈ বুলি লিখি পেলাই কাগজখন মুকো চিগাৰেটৰ পেকেটতো গান লিখেতো পিছলৈ যেনিবা চিগাৰেটটো এৰি আচ্ছা হেৰিটো অনামিকা তোমাৰ অনামিকাৰ আগতে কিন্তু মই এটা এলবাম কৰিছিলোঁ সপোনতো কিছুমান কৰিছোঁ কিন্তু মই খুব কম কৰিছিলোঁ মই তাৰমানে কি মোৰ এটা হেৰি আছিলে যে মই নিজৰ গান লৈ পেলাই প্ৰথম উঠিম ষ্টেজত সেইকাৰণে মই এলবামটো কৰাৰ কাৰণে একদম ৰৈ আছিলোঁ আৰু তেতিয়া মই খুব বেছি কীবৰ্ড বজাওঁ চবৰ লগত চ' মাজে মাজে দুই এখন কৰোঁ যোৰহাটত ক'ৰবাত ক'ৰবাত মাতে যাওঁ জে ভি কলেজত কৰিছোঁ ক'ৰ্ট ফিল্ডত কৰিছোঁ এই ল' কলেজত কৰিছোঁ চেন্নাইত এখন প্ৰ'গ্ৰেম কৰিছিলোঁ মই এলবাম ওলোৱাৰ আগতে তেতিয়া মোক চিনি নাপায় মানে গায়ক হিচাপে চেন্নাই ষ্টুডেণ্টছ ইউনিয়নৰ ফালৰ পৰা মাতিছিলে আৰু তাত অসমীয়া ল'ৰা কেইজনো আছিলে তেওঁলোকে মোক মাতি লৈ গ'ল তাত মই প্ৰায় একমাহমান আছিলোঁ আৰু দুখন শ্ব' কৰিছিলোঁ চেন্নাই ষ্টুডেণ্টছ ইউনিয়নৰ কাৰণে তাৰপিছতে মই গান ভালকৈ গোৱা আৰম্ভ কৰিলোঁ আৰু আচ্ছা এই যে কেছেট কৰিব লাগে এই কথাটো মনলৈ কেনেকৈ আহিলে তেতিয়া কেছেটৰ ঢো এটা উঠিছিলে আকৌ মানে তেতিয়া দেখিছিলোঁ যে এই মিউজিক মেকাৰ চ কেছেটবিলাক ওলায় এন কে প্ৰডাকশ্যনো কৰে আৰু বেছিভাগ বাহিৰৰ ছিংগাৰ হয় বম্বেৰ ছিংগাৰ কুমাৰ সেনেকে গালে আচাৰ ভোচলে গালে চাদনা চমে গালে চ' সেই তেতিয়া হৈছিলোঁ যে আমাৰ মোৰ মোৰ গান কিলো নুশুনিব মানে যদি তেওঁলোকৰ গান শুনে মোৰ কম্পজিশ্যনবোৰ ভালেই যিবিলাকে শুনে বন্ধু বান্ধৱ চাগে ভালেই পায় সো সেই সাহসটোৱে সাহস দিলে আৰু তাতে সেই সময়ত গ'ল্ড মেডেল পালো কবিতা কৃষ্ণমূৰ্তি আছে গৌৰৱ কৃষ্ণ বহুত গাইছে তাৰপিছত সেই কিন্তু মই কাকো চিনি নাপাইছিলোঁ মানে কোনো মাৰ্কেটিং কোনে কৰিব ডিষ্ট্ৰিবিউশ্যন কোনে কৰিব একো নাজানো খালি এলবামটো মই আৰম্ভ কৰিলোঁ দিলোঁ ভূপেন দা ভূপেন ৰিজৰ ষ্টুডিঅ'ত চ' সেই সময়ত আকৌ এন কে মালিক দেৱ বৰকটকী সি আহিছিলে উৎপল শৰ্মা তেতিয়া মোৰ মিউজিক এৰেঞ্জমেণ্ট কৰে মোৰ দাদা উৎপলাক লগ কৰিবলৈ আহিছিলে তাত অডিটেকত আহি পেলাই মোৰ গানখিনি ৰেকৰ্ড হৈ থাকোঁতে শুনিলে মানে শুনি পেলাই দেৱৰে ক'লে এলবামটো মই মাকেদি কৰিম গানকেইটা মোৰ ভাল লাগিছে আৰু মোক লগে লগে সেইদিনাই আকৌ আৰু এটা এলবামৰ মোক প্ৰজেক্ট দি দিলে অনুৰাধা বুলি য'ত অনুৰাধা ভদুৱালে গাব আৰু উৎপল শৰ্মাই গাব মিউজিক মই কৰিম চ' একেলগে দুইটি এলবামৰ কাম কৰিলোঁ কৰি তাৰপিছত আৰু আৰম্ভ হৈ গ'লোঁ আৰু তাৰপিছত মায়া কৰিলোঁ অকণমান এইখিনিতে অলপ ভাল নালাগিবও পাৰে কথাটো বহুতৰ মাজত আলোচনা হৈ থাকে যে তোমাক বহুতে কেতিয়াবা সুযোগ লয় বেৰি ধৰি থাকে কিছুমান মানুহে এইবোৰ কথা আহিব বাৰু পিছলৈ কিন্তু তুমি ধৰা কিছুমান তোমাৰ পৰা সুবিধাও লৈছে বহুতে এইবোৰ থাকে কিন্তু এম কে প্ৰডাকশ্যনৰ লগত তোমাৰ সম্পৰ্কটো এতিয়া কেনেকুৱা মোৰ ভাল এইটো আমি মহ হাজোৱা আছে আমাৰ পূজাই বিহুৱে আমাৰ মই তেনেকুৱা ভূমিকা নাই খালী নাই খালী মানে কি আমি প্ৰডাকশ্যনটো একেলগে কৰাটো বন্ধ কৰিলোঁ কিয় সেইটো মই ভাবিলোঁ মই নিজৰ ষ্টুডিঅ' লাগে নিজৰ কাম কিছুমান কথা কেতিয়াবা নিমিলে একো নাই খুব ভাল সম্পৰ্ক আছে এতিয়া আৰু দেৱেও এতিয়া প্ৰডাকশ্যন বিশেষ নকৰে একো বেলেগ বিজনেছ আছে তাৰ সেইবিলাক কৰি ষ্টুডিঅ'টো আছে বাৰু ষ্টুডিঅ'লৈ এতিয়াও যাম মই কেতিয়াবা আৰু ভৱিষ্যতে কেতিয়াবা দৰকাৰ হ'লে কৰিম আকৌ একো নাই তেনেকুৱা কথা নাই চিনেমা এখন কৰা মন আছে কিন্তু তাৰ লগত আচ্ছা হীৰুদাৰ প্ৰসংগলৈ আকৌ অকণমান আহোঁ এটা কথা কোনটো কবিতা তোমাৰ আটাইতকৈ প্ৰিয় কাৰণ হিৰোদাটো কবি ন মূলতঃ কবিতা আছে নহয় তোমাৰ কোনটো প্ৰিয় বহুত আছে চিনিমৰা বাগিচাৰ চিঠি লৈ কোবাল খোজেৰে গুচি গ'ল ডাকোৱাল গছে গছে হেঁপাহৰ ৰঙীন ৰুমাল সেইটো প্ৰিয় সেইটো এটা খুব ভাল পাওঁ ফুগুতি পখিলা যিটো আছে সেইটো ভাল লাগে ৰ'দ গৈ গৈ ঢলি পৰে সূৰ্য ত্ৰষ্ট ৰাতিৰ অন্তৰিক্ষত জ্বলে তৰোৱাল এটা অলপ এই মুহূৰ্তত আবৃত্তি কৰিলে অসুবিধা পাবা নেকি অলপ ভালকৈ কৰিলে ভালকৈ পাৰিম খালি মই কিতাপখন নাইলোঁ নহয় কিতাপখন ওলাই তেওঁ আছে সৰু সৰু মনটো আছে মমডাল গলি যোৱা দেখিলেই মোৰ দুখ লাগি যায় মমডাল গলি যোৱা দেখিলেই মোৰ দুখ লাগি যায় তাতকৈ ব'লা এন্ধাৰতে বহোঁ এইবোৰ তেওঁ সৰু সৰু কবিতা কিন্তু বৰ ধুনীয়া আৰু মোৰ কবিতাৰ মোৰ প্ৰথম যিখন কবিতা কিতাপ আছিলে সেইখন ৰিলিজ কৰোঁতেও তেওঁ আটাইতকে সাংঘাটিক মৰাৰ আগতে যিটো লিখিছিলে মোৰ মৰিব মন গৈছে পাৰিলে এতিয়াই শেষ কবিতাটো তেওঁক লিখাটো সম্ভৱেই নহয় আচলতে লাগে এনেকুৱা যে এইবোৰ পাৰিম নেকি মৰিম আচলতে নোৱাৰি নাই নাই তেওঁ কবিতা আছে আৰু কবিতা নুবুজা মানুহে তেওঁৰ কবিতা আওৰাই থাকে আৰু শব্দৰ গাঁথনি বৰ ধুনীয়া নাই জুবিন গাৰ্গে মই ৰাতিয়ে কাম কৰোঁ বেছিকৈ আৰু ৰাতিপুৱাই যায় দিনত মই উঠোঁ বাৰু এটা দুটা বজাত সাৰ পাওঁ কিন্তু আজিকালি ইয়াত আৰু এটা প্ৰব্লেম হৈছে মোক দিনটো শান্তি নিদিয়ে কোনে বিভিন্ন জেগাৰ মানুহ বিভিন্ন জেগাৰ মানুহ আহে ঘৰ আহি যায় ডাইৰেক্ট সময় গুচি আহে মানে কোনো কাকো নামানো কিছুমানে লগ কৰিবলৈ আহে কিছুমানে ফটো তুলিবলৈ আহে কিছুমানে কাৰোবাৰ বেমাৰ সাহাৰ্য বিচাৰি আহে কাৰোবাক চাকৰি লাগে কাৰোবাক মূৰত থাকিবলৈ লাগে মই আৰু যিমান পাৰো সেইটো এটা সেইকাৰণে মই দিনত কাম কৰিব নোৱাৰো আজিকালি গধূলি হোৱাৰ পিছতহে দিনটো বাহিৰত বহি থাকো মানুহবোৰ লগত কথা পাতি থাকো আৰু এটা বেলেগ ধৰণৰ কথা নাপাতিলেও বেয়া পাব কথা তেনেকুৱা চ' যিমান পাৰোঁ সন্তুষ্ট কৰিবলৈ চেষ্টা কৰোঁ ৰাতি গোটেই কাম কৰোঁ ৰাতি আছে গোটেই ৰাতি কাম কৰোঁ খোৱা মেলা অলপমান কমিলে দিগদাৰ হ'ব তোমাৰ দিছেই ৰাতিপুৱা পাঁচটা চলাত শুওঁ আৰু শুই এটা দুটা বজাত ধুনো এটা বজাত ধুনো খালি মই খোৱাটো একদম ভালকৈ খুওঁ মানে ছয় সাত ঘণ্টা খোৱা ধুনীয়াকৈ খোওঁ আৰু তোমাৰ ঘৰত জীৱ জন্তুৰ কথা আমি বহুত খুব টিভিত এইবিলাক খুব মৰম কৰা তুমি খাৰঘুলিত যিটো খাৰঘলীত বেছিকৈ ৰাখোঁ তাত নহ'লে ফ্লেটত দি বেলগছ তলত তোমাৰ আত্মীয়তা বেলগছৰ লগত সিহঁতৰ ভাগ ভাষা তুমি বুজি পোৱা বুলি কোৱা কি কথা পাতি গছৰ কেতিয়াবা গছৰ লগত কথা পাতোঁ ৰাতি মানুহৰ লগত কথা পাতি আমনি লাগে চ' বিভিন্ন ডাঙৰ ডাঙৰ গছ আছে তাত খাৰগলিত মই কথা পাতি ঘূৰি ফুৰোঁ আৰু টৰ্চ লাইট এটা লৈ পেলাই হাতত লাঠিডাল লৈ লওঁ কি কথা পাতা সাপ চাপৰ ওলায় তাত সেইকাৰণে লাঠিডাল লাগে বিভিন্ন ধৰণৰ কথা পাতোঁ চিঞৰোঁ কেতিয়াবা গালি পাৰোঁ কি হয় তাৰপৰা ক'ব নোৱাৰোঁ মই কিবা এটা ফিল এটা কৰোঁ সেইটো গছ বাৰু আগৰ পৰা বহুত বেছি ভাল পাইছিলোঁ সেইটো কেইবছৰমানৰ পৰা সেইটো গ্ৰ' হৈছে গছক লৈ গছৰ কথা আছেই মোৰ গান বহুত গানত আছে গছৰ কথা বহুত আছে প্ৰকৃতিক লৈ আৰু গছ ৰুই ভাল পাওঁ সেইকাৰণে প্ৰত্যেক বছৰ চেষ্টা কৰোঁ যাতে তিনিশ চাৰিশ গছ ৰুব পাৰোঁ মোৰ ফালৰ পৰা এইবছৰ বহুত টুৰিছোঁ এইবছৰটো হাজাৰ টুৰিছোঁ আর এবার ফেন ক্লাবেও যথেষ্ট গোটেই যত যত কোথাও সবতে তেওঁলোকক ধন্যবাদ জানাইছো আর জন্তু জানোয়ার বিভিন্ন জন্তু জন্তুবিল নিজে নিজে ওলাহি মাজতে বান্দরটা ওলালেহি কথনা প্রথমে রাতে মই কাম করে আসো বাইরের ওলাই গলি বরষুণ একদম দিছে ধুমুহা তারপর বারণা দেখিস বুকা মারে বান্দরটা বহি আছে সাইডত রাতে দুটাম মারিছে তার ফটা মানে কোনো মারিছে সুন্দর তারপর মানে লাহেকে দাঁড়িয়ে লো সি ধুনীয়াকৈ মোৰ কোচত ঠিক গুচি আহিছে ভাত চাত খোৱালোঁ খুৱাই তাৰপিছত সি দুমাহমান থাকিলে মোৰ লগত তাৰ নাম লৈছিলোঁ গাৰ্গন গাৰ্গ দুমাহমান থাকিলে তাৰপিছত ট্ৰিটমেণ্ট কৰালোঁ তাইক ঠিক হ'ল মোৰ লগত খুৱাই বাদুলীৰ লগতো এটা কথা আছে তোমাৰ বাদুলী নাম বাদুলী মই ভাল পাওঁ কাৰণ মই নিজে বাদুলি নিচিনা কেনেকৈ বাদুলী নিচিনা ৰাতি খাব পাই থাকে

মানে কেনেকৈ খাই গড়ৰ কাৰণে ৰাখি লাগি আছো তাহাঁতকৈ গ'লে আক্ৰমণ কৰা নাই লগত খুৱাইছা একো কৰা নাই তাহাঁতক মইতো ক্লাছ নাইনত থাকোতে বাঘ পঢ়িছো দুবছৰ হয় নেকি বান্দৰৰ পিছত মইও পঢ়িছিলোঁ সৰুবিলাক ভাল মানুহ আজি তোমাৰ জীৱ জন্তুক লৈ আছে গান এটা কিবা জীৱ জন্তুক লৈ নাই প্ৰকৃতি প্ৰেম তেনেকুৱা কথা আছে আৰু একজেক্টলি অকল এনিমেলক লৈ গান কৰা নাই বুলি মই আৰু মাজতে ফেঁচা এটা থাকিলে সেই মানুহক অলপ সচেতন কৰাৰ কাৰণে গান এটা কৰিব পাৰি আৰু এনেই কাজিৰঙাৰ ওপৰত তিনি চাৰিটা গান গাইছোঁ মই তেনেকুৱা গান গাইছোঁ কাজিৰঙা হওক বা বনাঞ্চল জীৱ জন্তু ৰাইনৰ ওপৰত কাম কৰি আছোঁ যথেষ্ট আৰু এইবাৰ ইণ্টাৰেষ্টিংলি আকৌ সেই মিছন চাইনাৰ শ্বুটিং কৰিবলৈ গৈহে আকৌ জীৱ জন্তুৱেই গোটেইখন চাৰিফালে চাৰিফালে গোটেই ৰাতি গোটেই জাক জাক হাতী ওলায় তাত চান্দুবিধ মই গৈ গছৰ ওপৰত ঘৰ এটা আছিলে সেইটো চেট প্ৰপাৰ্টি আছিলে তাত পবিত্ৰভাৱ আৰু মই শুওঁ অকল প্ৰথম প্ৰথম কেইদিনমান চবেই শুবলৈ আহিলে তাৰপিছত হাতীৰ মানে বাথৰ দেখি ভয়ত চব পলালে পবিত্ৰ মই থাকিলোঁ আৰু মোৰ ইয়াতে মোৰ ওচৰতে বন্ধুকেইটা থৈ দিওঁ বেছি ওচৰত আহিলে এটা ফুটাই দিলে গুচি যাব আৰু কিন্তু এদিনো নাহিলে একদম দূৰতে থাকে চিঞৰ বা এইটো চাগে অভিজ্ঞতা আজি প্ৰথম কৈছা ইয়াত এইটো মই কোৱা নাই বোলো আজি আমি আকৌ আহিম অন্যান্য প্ৰসংগলৈ নিশ্চয় পিছত আমি পাতি আছিলোঁ তুমি বিভিন্ন জীৱ জন্তুৰ লগত খেতিয়াৰ লগত তোমাৰ সম্পৰ্ক কথা কেইবাটাও অভিজ্ঞতাৰ কথা ক'লা তুমি তোমাৰ পত্নী গৌৰীমাই এইবোৰ সম্পৰ্কত কি কয় ৰাতি উঠি গ'লা তুমি কথা পাতিলা গছৰ লগত নাই এতিয়া হেভি হৈ গ'ল আচলতে আৰু প্ৰথম অৱস্থাত প্ৰথম অৱস্থাত অলপ ভূত পাইছিলে চাগে কিন্তু কেতিয়াও কমপ্লেইন কৰা নাই আৰু যিমান পাৰে সহযোগিতা জীৱ জন্তুৰ লগত প্ৰতি মৰম আছে আছে আছ ভাল পায় যথেষ্ট ভাল পায় মোৰ কুকুৰকেইটা মাজে মাজে তাই লৈ যায় তাত কাহিলীপাৰত মোৰ বাকী ফেমিলিটো কাহিলীপাৰাত থাকে বেছিকৈ চ' তাত থাকে কেইদিনমান আকৌ দালৈ মই লৈ আহোঁ যথেষ্ট মৰম আছে সকলোৰে প্ৰতি আমি এতিয়া আহোঁ যিটো মানুহে ভাবিয়ে থাকিব যে এইটো কিয় সোধা নাই ইমান দেৰি যে বিভিন্ন স্থানত বিশেষকৈ বিহু মঞ্চবিলাকত জুবিন গাৰ্গক লৈ প্ৰায়ে বিতৰ্ক হয় কেলে হয় এইটো বিতৰ্ক সেই সৰু সুৰা কাৰণ অলপমান থাকে আৰু তাত আৰু মোৰ শ্বৰ্ট টেম্পাৰত মুখটো উঠি যায় সিটোকে এতিয়া যোৱাবাৰ নুমালি যিটো হ'ল হঠাৎ আহি ইণ্টাৰপ কৰিলে গান গাই থাকোঁতে তালৈ মই ৰাতিপুৱা গৈছিলোঁ সেইখন বিহু অঞ্চলত মই উদ্বোধন কৰি আহিছোঁ সেইদিনা সেইদিনা তাৰপিছত বাহিৰলৈ গ'লোঁ তাততো তোমাক কোৱা হৈছিলে হিন্দী গান নাগাবৰ কাৰণে নাই কোৱা নাই দুবাৰ তিনিবাৰ গৈছে মোৰ তাত মই আগতে এবাৰ এটা প্ৰব্লেম হৈছিলে মই কাৰণে প্ৰথমতে কৈছিলোঁ যে মই ইয়াত নকৰাই ভাল আকৌ একেটা দৃশ্য কৰিবলৈ কৈছিলা তাৰপিছত তাত গৈ পেলাই এইটো ইণ্টেনচনেল হ'ব পাৰে নাজানো আৰু মোৰ কথা হ'ল আৰ্টিষ্টক ডিকটেইট কৰিলে মই বেয়া পাওঁ কমিটিৰ সিদ্ধান্ত মতে আৰ্টিষ্টে নাগায় আৰ্টিষ্টে নিজৰ মতে যাব আৰু সেইকাৰণে অসমীয়াটো গায়ে আছোঁ গোটেই হিন্দী মই খুব তিনিটা চাৰিটা গান গাওঁ বাকীটো গোটেই সব অসমীয়াই গাওঁ বিহুৰ পৰা আৰম্ভ কৰি লোকগীতৰ পৰা আৰম্ভ কৰি চব গাওঁ চ' গানৰ ক্ষেত্ৰত সেইটো থাকিব নাপাই আছিলে আৰু বিহুটো মই হ'ব মিউজিক ফেষ্টিভেল মোৰ আপত্তি নাই খালী মোৰ কথা হৈছে যদি তোমাৰ মৌখিক হ'লেও চুক্তি আছিল তেতিয়া গাব নালাগে নাই নাই মই কিন্তু মোৰ আৰু মই মোৰ মেনেজাৰে বাৰে বাৰে কৈছোঁ মেনেজাৰটো বাৰ বাৰে কৈছিলে মোক যে জুবিনদাই কিন্তু হিন্দী গাবই আৰু তাৰপিছত মই প্ৰত্যেকখন মঞ্চতে হিন্দী গাইছোঁ তাৰপিছত কোনোবা এখন চাব আমাৰ কোকৰাঝাৰ চিনেমাৰ ক'লা যে মই হিন্দী গান এইছোঁৱে আৰু ধেমালি নাগালা কিন্তু সেইদিনা এনে প্ৰগ্ৰেমটো শ্বৰ্ট আছিলে চ' ভালে সেই নাগাওঁ আজি আৰু অসমীয়া আচ্ছা বহুতে ক'ব খোজা যে নাই নিজে সৃষ্টি নকৰা কাৰোবাৰ নহয় কাৰোবাৰ ভুল থাকে তাৰ মাজত আৰু ভুল কৰিলে মই তাৰমানে মই মনে মন থাকিব নোৱাৰোঁ চিঞৰি দিওঁ কথাটো সেইটো আৰু সেই ৰেবেল এটিচিউডটা আছে মোৰ মাজত সেইটো কি কাৰণে নাজানো চিগা ভাল পাওঁ কাৰণে হৈছে চাগে তেওঁৰ বিষয়ে পঢ়িছোঁ বহুত চেগুৰি ভাড়া পঢ়িছা তুমি বিষ্ণুৰাভৰা পঢ়িছা তোমাৰ কাম কাজততো তেনেকুৱা কোনো মই বিপ্লৱী চিন্তা প্ৰতিফলন দেখা নাই ছ'চিয়েল নাই মইতো চ'চিয়েলি এটা মঞ্চত হিন্দী গান গামেই বুলি কোৱাটোতো বিপ্লৱ নহয় নাই আৰ্টিষ্টটো থাকিব লাগে আচলতে থাকিব লাগে মোৰতে কিন্তু সাত বিহুত ধৰা সকলোৱে আশা এটা কৰিলে যেনিবা অসমীয়া বিহুটোত গান নাগাবলৈ এতিয়া মঞ্চত হিন্দী গান আগতে বহুতে গাইছিলে মই দেখিছোঁ ডাঙৰ ডাঙৰ আৰ্টিষ্ট আমাৰ ইংলিছো গোৱা দেখিছোঁ মই গতিকে সেইটো থাকিব নাপায় আচলতে আৰু এতিয়া ছ'চিয়েলিজিমত খুব মই হেৰি গানচিয়েলিজিমৰ কথা ওলাল যেতিয়া আমাৰ কথাবিলাক অলপ গহীন হৈ গ'ল আজিকালি কংগ্ৰেছ বিজেপিয়েও সমাজবাদ কৰিব খোজা এনেকুৱা নেকি সমাজবাদো লাগে কিন্তু এনেকেতো সমাজবাদ নহয় আৰু সমাজবাদ বিচাৰিটো তেওঁলোকে হাতত বনুৎ তুলি লৈছিলে ৰাভাই উপায় নাই উইডাউট কেপিটেলিজিম কেপিটেলিজিমটো বেছি হ'লে অলপ সমাজত দিগদাৰ হয় কিন্তু আৰ্টিষ্টবোৰকো কেপিটেলিজিমৰ মানে গ্ৰাসত পৰিছে তেওঁলোকে টকা পইচাৰে আৰ্টিষ্টবোৰক কিনি লৈছে কিনি লৈছে এতিয়া মই যিমান পইচা পাওঁ মই আধা পইচা সামাজিক ভূমিকা কমি আহিছে আধা পইচা মই বিলাই দিওঁ মানুহ কেতিয়াবা মোৰ পকেটত বিছ টকা থাকে কিন্তু বেলেগক মই বিলাই দিলে তোমাৰ সমস্যা সমাধান হ'বনে দৰিদ্ৰ মানুহৰ এতিয়া মানুহ আহে এতিয়া ফ্লাড হৈছে মই ওলাই গৈছোঁ ৰাস্তাত বাকী এইবোৰলৈ আহিম আমি এতিয়া যিটো আমাৰ বিতৰ্ক তোমাৰ জখলা বিতৰ্ক নুনী কথা ক'লা জাতীয় সংগীত বিতৰ্ক এই বিতৰ্কবোৰৰ পাছত বিতৰ্ক হয় তাৰপিছত তুমি কিন্তু অনুতপ্ত হোৱা দেখা গৈছা দুই এবাৰ হোৱা নেকি অনুতপ্ত অঁ বেছি হুলস্থুলে ভাল নালাগে আৰু দাদা নিজৰ ব্ৰেইনত অকণ কষ্ট হয় সেইটো মাজে মাজে কোৱা যে মই এইবোৰ বাদ দিম আৰু নকৰোঁ বুলি নে তাত গৈ গণ্ডগোলটো হৈ যায় খং উঠিলেও কৰোঁ দিওঁ উৎপাতটো মনত আচ্ছা তোমাৰ বন্ধু বান্ধৱ বা তোমাৰ পত্নী তেওঁলোকে এই বিতৰ্কবোৰৰ পিছত কি কয় যিকেইটা সাংঘাতিক বিতৰ্ক হৈ যায় মিডিয়াটো খুব স্থান পায় বুজায় আৰু বুজাই আলোচনা কৰে আৰু যিমান পাৰি হেৰি কৰিবলৈ চেষ্টা কৰে মোক মানে এইখিনিতে মই এটা কথা মনলৈ আহিছে ধৰা তোমাৰ এই কথাবিলাকক তোমাৰ প্ৰতিভাকটো কোনেও অস্বীকাৰ কৰা নাই তোমাৰ অৱদানক কোনেও অস্বীকাৰ কৰা নাই তোমাৰ কিছুমান কথাক কেতিয়াবা সমালোচনা কৰা যায় মই নিজেও কৰিছোঁ লিখিছোঁ কৈছোঁ মই ভাবোঁ যে তুমি এইবিলাক ভালকৈ ল'বা লৈছা তাৰপিছত তুমি মোক কেতিয়াও বেয়া ব্যৱহাৰ কৰা নাই কিন্তু তোমাৰ কাষে চাৰিওফালে যিবিলাক ঘূৰি ফুৰে মানুহ কিছুমান ল'ৰা এইটোৱে তোমাক ক্ষতি কৰে বুলি মই ভাবোঁ কাৰণ তাহাঁতি ইমান আমাকো গালি গালাজ কৰে ফোন কৰি আমাৰ অফিচত আহি ধৰ্ণা দিম বুলি ক'লে কোনোবাই এই কথাবোৰ কৰিব লাগে নাই অলপ উগ্ৰ হৈছে মই সেইকাৰণে যোৱাবাৰ অলপ দিন আগতে মই ফেন ক্লাবৰ ল'ৰাখিনিয়ে বেছি লাগি থাকে মোৰ লগত লাগি থাকে প্ৰায় এতিয়া চল্লিছটামান ফেন ক্লাব আছিলো অসমত গোটেই তাহাঁতৰ একো সহ্য কৰিব নোৱাৰে জেনেৰেলে হওক প্ৰেছিডেণ্ট হওক গোটেইবোৰ মাতি আনিলো ঘৰত আনিলা এইটো হ'ল আপোনাৰ ছয় সাত মাহ আগৰ কথা আনি গোটেই ৰাতি মোৰ তাত বহুৱাই ভাত পানী খুৱাই মিটিং পাতি চবকে বুজাই আছো চব কথা যে ইমান উগ্ৰ হ'লে নহয় বস্তুটো অকণ মাইল্ডি হ'ব লাগে আৰু প্ৰপাৰ হ'ব লাগে কথাবোৰ এতিয়া ভূপেন হাজৰিকাকো আমি এটা সময়ত সমালোচনা কৰিছিলোঁ সেইটো যদিও আৰু হাতী টিকা তৰা ফৰ্ম তথাপিও তেওঁ সমালোচনাৰে বোধকৈ এটা গানেই আছে তেওঁ সমালোচনা অগনিৰে মোকো কৰা উন্নত বুলি তেওঁ ৱেলকাম কৰিছে সমালোচনা কিন্তু তোমাৰ বেলিকা দেখিছোঁ তোমাৰ গোটেই কাষৰ মানুহবোৰে তোমাৰ দ্বাৰা তেওঁলোক উৎসাহিত হয় নেকি যে একোৱে সহ্য নকৰে মই মই নিজেও গালি পাওঁ সেইকাৰণে যে মোক নুশুধাকৈ নকৰিবি সেইকাৰণে চেণ্ট্ৰেল কমিটি বনাইছোঁ হেড অফিচ ইয়াত নহ'লে নহ'ব মাজতে নুসুধাকৈ নলবাৰী কমিটিয়ে কিবা এটা কৰিছিলে তাৰপিছত বহুত মই ভালকে বুজালো আৰু মাতি আনি তাৰপিছত এতিয়া ঠিক হৈছে আৰু বুজাব লাগিব সৰু সৰু ল'ৰা নহয় এইবিলাক অকণমান এক্সাইটেড হৈ আছে আৰু পিছত মানুহে ভাবে তোমাৰ অনুমোদন আছে এইবিলাকৰ কিছুমান একদম অন্ধ অন্ধ সমৰ্থ সেইটোৱে অলপ বিপদজনক অন্ধসমৰ্থক কিছুমান উপায় নাই হয় খুব ব্লাইণ্ডলি ভাল পায় আৰু যিকোনো কাম কৰি দিম বুলি কয় মোৰ কাৰণে মই বোলো মোৰ কাৰণে নালাগে নিজৰ কাৰণে ক মই তহঁতৰ কাৰণে কাম কৰি আছোঁ তুমি এতিয়া সেই তাত জোতা লৈ পেলাই তাহাঁতকে আন্দোলনেই কৰি পেলালে পিছত গৈ ক'ত পালেগৈ জোতা সেইটো বাৰু লাগিছিলে কাজিয়া আচ্ছা এতিয়া আমাৰ গৰিমাৰ কথা যিহেতু তোমাৰ তেওঁ গৰিমাৰ লগত পৰিচয় কেতিয়া হৈছিল প্ৰথম তাইৰ লগত মোৰ বম্বেত চিনাকি আৰু প্ৰথম এখন ফেন লেটাৰ লিখিছিলে তাই মোক ফেন লেটাৰ এড্ৰেছ পাই পেলাই মই তাইৰ লগত চিনাকি হ'লোঁ বম্বেত পঢ়ি আছিলে তাই ডিগ্ৰী কৰি আছে চোফাই কলেজত তাৰপিছত আমাৰ যিটো চাৰ্কল আছে বম্বেৰ আমি যতীন শৰ্মা হওক ধ্ৰুৱ ফুকন হওক মই আমাৰ গোটেই বন্ধু বান্ধৱ সকলৰ লগত তাই এটা খুব ইণ্টিমেচি হ'ল আৰু আহ যাহ আৰম্ভ হ'ল তেনেকৈ আমাৰ প্ৰেম হ'ল তাৰপিছত আৰু ঘৰলৈ গ'লোঁ মই মোৰ মা দেউতাই আগভাগ ল'লে লৈ গৈ পেলাই ঘৰুৱাভাৱে গোটেই বিয়াখন হ'লগৈ প্ৰথম প্ৰস্তাৱটো কাৰ পৰা তোমাৰ পৰা নে তাইৰ পৰা সেইটো আমাৰ ফালৰ পৰা হৈছে আমাৰ ঘৰৰ পৰা আচলতে সেইটো মোৰ ফালৰ পৰা হৈছে নাই নাই প্ৰথম প্ৰেম নহয় মই এইটো চবেই হাঁহে বাৰু ক'লে মোৰ নাৰ্চাৰীটো প্ৰেমত পৰিছিলোঁ স্কুলতো প্ৰেমত পৰিছো মোৰ গানতে আছে জোন মণি ৰুণ জোন তেতিয়া তাৰপিছত কলেজতো প্ৰেম হৈছে প্ৰেমত পৰিব মোৰ তেনেকৈ বয়স নাই ভাবোঁ আৰু কলেজীয়া প্ৰেমে ভূপেন সেইটো হয় মোৰ বাৰু গাৰ্ল ফ্ৰেণ্ডছ বহুত আছে ছোৱালী প্ৰেমিকা বহুত আছে গৰি মাৰ পিছত আৰু তেনেকুৱা কোনো প্ৰেমিকা নাই নাই বিয়া এবাৰেই কৰিলোঁ আৰু সন্তুষ্ট থকাই ভাল প্ৰস্তাৱে গ'ল তাৰপিছত তোমালোকৰ বিয়া হৈছিল এতিয়া আহোঁ যে তোমাৰ বলিউডত মই নাইনটি ছিক্স মানৰ পৰা আছিলোঁ ভালকৈ মানে লাহে লাহে থকা আৰম্ভ কৰিলোঁ এনেই হঠাৎ ভাবিলোঁ বোলো থাকি দিওঁচোন অলপ দিন তেতিয়া বিশেষ কাকো চিনিও নাপাওঁ তাৰপিছত তেতিয়া যতীন শৰ্মা আছিলে যতীন দাক পালোঁ ধুব দা আমি চব একেলগে থকা আৰম্ভ কৰিলোঁ প্ৰথম মই পে'ংগেষ্ট আছিলোঁ দুবছৰ এটা জেগাত জুহুত তাৰপিছত আমি ভাড়াঘৰ এটা লৈ পেলাই একেলগে থাকিলোঁ কেইবাবছৰ আৰু তেতিয়া লাহে লাহে মানুহবোৰ চিনাকি হ'ল আনন্দৰাজানন্দে মোক কাম দিলে কেইবাটাও ৰঞ্জিত ব্ৰট মিউজিক ডিৰেক্টৰ তেওঁ খুব মৰম কৰিছিলে মোক তেওঁ কেইবাটাও কাম দিলে আৰু এজন মানুহ আছিলে ফাৰহা দুৱাৰ দিয়া বুলি তেওঁ এতিয়া বাহিৰত থাকে তেওঁ মোৰ প্ৰথম মেনেজাৰ হিচাপে মোক মানে চোৱা আৰম্ভ কৰিছিলে আৰু তেতিয়া খুব এটা ডাঙৰ ৰিমিক্স এলবাম এটা খুব চলিছিলে ডান্সমস্তি বুলি

लगा प्रथम एटा गान मैं प्रथम सिनेमा माने भाल सिनेमा हैन गासिल दिदो दुलेन गावा पर पहोरिसु गाम सपने सारे यार रूठ गए दिल हुई हर जाई सपने सारे सपने सारे यार रूठ गए दिल हुई हर जाई বৰ ধুনীয়া গান আছিলে মুদ্দা বুলি চিনেমাখনত তোমাৰ ৰশান পৰিয়াল এওঁলোকৰ লগত তোমাৰ সম্পৰ্ক খুব ভাল ভাল কেনেকৈ সম্বন্ধটো ভাল আৰু তেওঁলোক খুব ভাল মানুহ আৰু একেবাৰে ফিল্মী নহয় ঘা একদম খামদানি মানুষ না সো রাজেশ রোশন তখেতে মোক মো গান শুনে আছে দুদিনমান মাতিলে ঘরলে বহিল আপনি খুব মজলিস করে ঘর মানে গানটা করো বলে কলে দুদিন তিনদিন বহিব গাব রিহার্সেল করব করে অনেক পুরনি সিস্টেম এই ভাল লাগে সো খ্রিস্টির কারণে মোক মাতিলে লাস্ট নয় তোমার গ্যাংস্টার ইয় আলি এই খুব জনপ্রিয় গান হল সেইবিল পিছত মাতিছে এই এই গীত দুটাৰ ওপৰত তোমাৰ স্মৃতি আহিছে নেকি মনলৈ কেনেকৈ আহিল কি হ'ল গেংষ্টাৰটো গেংষ্টাৰৰ কথাটো মানুহে জানেই মানে আচলতে গেংষ্টাৰটো মই অলপ দেৰিকৈ পাইছোঁগৈ তাত তাত আগতে আৰু চাৰিজনমান ছিংগাৰ গাইছিলে গানটো আৰু মোক মাতিছিলে এটা বেলেগ এটা গান গাবৰ কাৰণে তো গানটো মই আধা গোৱাৰ পিছত মই প্ৰীতমক ক'লোঁ মই বোলো বেলেগ গান আছে নাইতো এই গানটো মোৰ ঠিক লগা নাই মোৰ মতে মোৰ মতে মিলা নাই কোনটো গেংষ্টাৰ য়াংষ্টাৰ মোক বেলেগ এটা গান দিছিলে পিছত কেইকেই গালে তাৰপিছত তেতিয়া মোক ইয়াৰ আলিটো উলিয়াই দিলে সি ক'লে এইটো গান আছে এইটো গান অলৰেডি চাৰিটা ছিংগাৰে গাইছে কিন্তু আমাক কাৰো পচন্দ হোৱা নাই তেওঁলোকৰ পচন্দ প্ৰীতমে কৈছে মই নিজেও গাই চালোঁ নিজেও পচন্দ হোৱা নাই তেতিয়া মই শুনি পেলাই ক'লোঁ এইটো মই গাই চাওঁ ভাল পাবি তাৰপিছত মই এটা টেকত গাইছোঁ অলমষ্ট আধা ঘণ্টামানৰ ভিতৰত গানটো গালোঁ আৰু ৰাতি দুটা বাজিছে তেতিয়া দুটা আঢ়ৈটা তেতিয়া চবেই কৈছে যে অঁ এইটো ইয়াৰ গান আচলতে এইটো প্ৰপাৰ জেগাত পৰিছে এতিয়া স্মৃতিটো তেনেকুৱা আৰু তেনে তোমাৰ কথা কৈছিলা খ্ৰীষ্ট্ৰীয়ে খ্ৰীষ্টী ৰাজেশ্বৰচন দি মাতিলে তেওঁ মাতি মোক ক'লে যে সেইটো গানো আকৌ দুজনমান ছিংগাৰে গাইছে পচন্দ হোৱা নাই তেওঁলোকৰ মোক ক'লে মোক অকণমান কিশোৰদাৰ এটা ফিল লাগে পাহাৰ পাহাৰ ভাৱ থকা এটা ভইচ মোক ক'লে তইতো পাহাৰৰ জেগাৰ মানুহ তোক সেইকাৰণে মাতিছিল তই গাইছা তাৰপিছত মই গালোঁ আৰু ইণ্টাৰেষ্টিংলি ৰেকৰ্ডিঙৰ দিনা মই এঘণ্টামান লেট গৈ পাইছিলোঁগৈ ট্ৰেফিক জামৰ কাৰণে তাৰপিছত অলপ বেয়াও পাইছে তেতিয়া তাৰপিছত কিন্তু গানটো মই প্ৰায় বিছ মিনিটমানৰ গাই দিলোঁ তেতিয়া মোক সুধিছে তই মেচিন নে কি মোক কৈছে মই বোলো এঘণ্টা দেৰিকৈ আহিছোঁ যে এইটো কম্পেনচেট কৰিলোঁ আপোনাক এতিয়া আপুনি বেয়া পাব নোৱাৰে আৰু হি ৱাজ ভেৰি হেপী আৰু গানটো ছুপাৰহিট হ'ল খুব ভাল অঁ সি আহিছে সি ৰেকৰ্ডিং সদায় আহে গান গাই নেকি নিজেও জানকি আচা বুলি সেইটো য'ত যাওঁ तो ने, ने। क्या तो जाने क्या मन बाबरा अखियन मेरे सावन चला अखियन मेरे सावन चला जाने क्या चागे मन बाबरा এই গানটো ৰাতিপুৱা তিনিটা বজাত আৰু মোৰ ছটাত ফ্লাইট আছিলে তিনিটাত আৰম্ভ কৰিছোঁ চাৰিটা বজাত শেষ কৰিবলৈ মই ফ্লাইট ধৰিছিলোঁ তিনিটা বজাত আহি ওলাইছে প্ৰীতম আৰু আমাৰ ধুৱৰ ফুকন আছিলে ধুবতা এই গানবিলাক যেতিয়া একোটা গান যেতিয়া তাত জনপ্ৰিয় হয় স্বাভাৱিকতা অলপমান কিন্তু হেৰিও হয় অলপমান কি কমা এইটো অলপমান হিংসা বা এনেকুৱা ভাল নোপোৱা এনেকুৱা কিছুমান হয় তেনেকুৱা কিবা পোৱা নাই কিন্তু বোম্বেত তেনেকুৱা আৰু বোম্বে এতিয়া বোম্বে বোম্বে ইণ্ডিয়াষ্ট্ৰিখন আৰু অ'পেন হৈ গ'ল এতিয়া মানে নতুন নতুন ছিংগাৰ গাই থাকে আজিকালি আগতে সেইটো নাছিলে কিন্তু আগতে একদম দিন অঁ বহুত দিন ডমিনেট আছিলে এতিয়া সেইটো নাই এতিয়া নতুন ভইচ পালে তেওঁলোকে ইউজ কৰে সেইটো ভাল কথা ভাল কথা বেয়া নাপালে ভাল কথা এটা আমার মনোজার এটা ইন্টারভিউ করতে কৈছিল তোমার কথা যে তুমি তেজীমলা গান এটাত না কি লাগি থাকোতে রাতে এই রোশনের ফিল্মৰ এখন গান এটা তুমি বাদ দিয়েছিল মই নিজে এটা কামত ধরলে মানে কামট শেষ নোহালেক মো শান্তি নয় আর গোটে রাতে গানটা করছি মোক মোক হেবছিল প্রগ্রেমিং মিউজিক এরেজমেন্ট মোক করে দিছিল ত' কৰোঁতে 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 একদম ৰাতি পুৱাই গ'ল আৰু গৈ ৰাতিপুৱা আঠটামান বজাত শেষ হৈছে টোপনিয়াই আছোঁ তাৰপিছত মই গানটো গোৱা নহ'লে কিন্তু গানটো খুব ভাল গান ৰৈ আছিল নেকি তাত ৰৈ আছিলোঁ অঁ পিছত অদিত নাৰায়ণি গালে নেকি গানটো কিন্তু গানটো খুব ভাল গান নাছিলে মানে একো নচলিলে বিশেষ কিন্তু মই একো ৰিগ্ৰেট নাই সেইটো গান নোগোৱা কাৰণে মই গালে অভিয়াচলি অলপ বেলেগ হ'ল তো আৰু চিনেমাখনো নচলিলে পিছত তুমি আৰু আমাৰ কুনাল কুণাল গাই কেকেও গায় কেকে পিচ ভাল বাকীবোৰে ইমান ওপৰত নাগায় ইমান কে কেক মই বেছি ভাল পাওঁ কেকে তাৰ চিংগিংটো খুব ভাল লাগে কুণালো আজিকালি কম গাই আছে এতিয়া খুব ভাল চিংগাৰ খুব ভাল চিংগাৰ খুব যিকেইটা গাইছে বৰ বুঢ়া বেয়া বাৰু আকৌ আমি আহিম অন্যান্য প্ৰসংগলৈ আমি পাতি আছিলোঁ তোমাৰ মুম্বাইৰ সংগীত জগতখনৰ কথা তুমি শেহতীয়াভাৱে হিন্দী ছবিৰ কিবা কাম কৰিছা নেকি গীতৰ মই লাষ্ট এখন কৰিছিলোঁ জনা ব্ৰাহ্মৰ এখন চিনেমা গাইছোঁ মই এক বছৰমান আগতে কি আছিলে গানটো মনত নাই কিন্তু একদম নতুন গান ওলোৱা নাই নেকি নাই ওলোৱা নাই ৰিলিজ হোৱা নাই এতিয়ালৈকে আৰু তাৰপিছত মই যোৱা দুবছৰটো মিছন চেনৰ লগতে জড়িত হৈ আৰু ইয়াতে আছোঁ গোটেই নাই গ'লে আহিব এতিয়া সোধে মাজে মাজে এতিয়া মই আকৌ চিনেমা ৰিলিজিমা ৰিলিজৰ পিছত মই আকৌ দুমাহমান থাকিমগৈ থাকিব কাৰণ এক বছৰমান গেপ হৈ গ'ল তাত আৰু তাত থাকিলে বেছি কাম পায় আচলতে দূৰ হৈ যায় আৰু মাজতে মোৰ কোনোবা কিবা খবৰ লৈছে মই তেতিয়া শ্বুটিঙত ব্যস্ত আছোঁ ছিকিমত আছোঁ ক'ৰবাত আছোঁ নৰ্থ কাছাৰ হিচাপত আছোঁ গতিকে মই কৰ্ডিনেট কৰিব পৰা নাই কিন্তু এইবাৰ আকৌ মই কেইবাহমান থাকিমগৈ বলিউডৰ কোন কোন শিল্পীর তোমার বন্ধুত্ব আছে এতিয়া মোৰ ভাল লগত খুব ভাল কে কে ভাল লগত খুব অন্তৰংগ বন্ধু আমি তারপরে বাকি মিউজিক ডিক্টরবিল শঙ্কর লগত খুব ভাল বিশাল লগত খুব মিউজিকৰ মিউজিকর লগত বেছি ভাল আর জনবহামক ভালকে পাইছো ভাল অর্জুন লগত ভাল বাকি পোহা পাইছো তোমাৰ সম্পৰ্ক এতিয়া প্ৰীতমলত ভালেই প্ৰীত তাক খালি মই বহুত দিন লগ পোৱা নাই আৰু লাষ্টলি মই বোধহয় কিবা এৱাৰ্ড ফাংচন তাত তাক লগ পাইছোঁ লাষ্ট তোমাক এতিয়া মাতে তেওঁলোকে সোধে তই কিয় নাথাকো ইয়াত বুলি কয় মই নিজে চিনেমা বনাই আছো তাতো তুমি দহ বাৰ দিন থকাৰ পিছত আৰু মই কেতিয়া যাওঁ কেতিয়া যাব লাগে এনেকুৱা হয় মই কওঁ যে এটা ট্ৰেফিক জামতে আধা জীৱন গুচি যায় মানুহৰ কিবা এটা কাম কৰিবলৈ ওলাই গ'লে আপুনি দুঘণ্টা ট্ৰেফিক জামত গুচি যায় কামটো ধৰক আপুনি এঘণ্টা কৰিলে তাত দুঘণ্টা ট্ৰেফিকত যায় দুঘণ্টা গতিকে এইটো লাইফটো নহ'ব এতিয়া অসমীয়া অলপ গানৰ কথালে আহোঁ অনামিকা মায়াৰ পৰা তোমাৰ দেখিছোঁ গীত প্ৰেম বিবাহৰ সংমিশ্ৰণ কোনো বিশেষ নাৰীক উপলক্ষ কৰি তুমি এই গানবোৰ ৰচিছিলা নেকি গাইছিলা নেকি নাই তেনেকুৱা নহয় মোৰ গানবোৰ এটা এটা ষ্টৰি থাকে এতিয়া নামটো শুনিলে ছোৱালীৰ নাম যেন লাগে কিছুমান গান আছে মায়াৰ গানটো চবেই ভাবিছোঁ যে মায়া বুলি কোনো গাৰ্লফ্ৰেণ্ড আছে নেকি মোৰ নাই কিন্তু মায়া গানটো লিখিছিলোঁ মই মোৰ বন্ধু এজনৰ মানে ব্ৰেকআপ হৈছিলে সেইদিনা ৰাতি খুব ক্ল'জ ফ্ৰেণ্ড বোম্বেত থাকে এতিয়া সেইদিনা ৰাতি বহি পেলাই মই বোলো তোৰ কাৰণে মই গান এটা বনাম সেইকাৰণে মায়া গানটো অলপ ফিচ ফিলচফিকেল পোৱা নোপোৱাৰ মাজৰ এটা খুব জনপ্ৰিয় খুব জনপ্ৰিয় গান ঠিক তেনেকৈ আশা গানটো নামটো শুনিলে ছোৱালী নাম গান ওপৰত লিখা যেন লাগে কিন্তু সেইটো নহয় সেই গানটোত আকৌ মই লিখিছোঁ যে মোৰ গানে কি দিব মানুহক মোৰ গানে আনে বহুতো প্ৰকাশ পোৱা নোপোৱাৰ জোনাক তোনাক এনেকৈ শব্দবিলাক আছে চ' তেনেকৈ আৰু মই এটা এটা পৰিস্থিতি লৈ পেলাই গান লিখি ভাল পাওঁ আৰু সেইকাৰণে চিনেমা গান লিখি মই খুব ভাল পাওঁ চিনেমাত এটা ছিকুৱেঞ্চ থাকে তাৰ ওপৰত লিখিবলৈ বৰ বঢ়িয়া বৰ ভাল পাওঁ আৰু বহুত সোনকালে লিখিব পাৰি কাৰণ চিক্ৰেছটো মই অলৰেডি গমেই পাই গ'লোঁ তাৰোপৰি যেতিয়াই মই যে বেলেগ বেলেগ ধৰণৰ লিখোঁ এতিয়া মই ৰিচেণ্টলি এটা গান কৰিছোঁ ৰিলিজ হোৱা নাই সেইটো সেইটো আকৌ কনচেপ্টটো একদম বেলেগ এজন এটা ল'ৰা ল'ৰাটোৰ মাকজনী প্ৰষ্টিটিউট গতিকে সেই ল'ৰাটোৰ ফিলিংছ কেনেকুৱা হ'ব জানে সি ফ্ৰাষ্ট লাইফত গতিকে তাৰ ওপৰত সেই কনচেপ্টৰ নাই সেইটো নুশুনা একদম নতুন তোমাৰ পিতৃ কপিল বৰঠাকুৰ চাকৰি সূত্ৰে তুমি শিলচৰ ৰঙিয়া বঙাইগাঁও যোৰহাট বিভিন্ন ঠাইত গুৱাহাটী বিজনীত শিক্ষা গ্ৰহণো কৰিছা বহুত স্কুলবোৰ পঢ়িছা তুমি বেলেগ বেলেগ স্কুলত পঢ়িছা মোৰ জন্ম আগত এই ঠাইবিলাকৰ লগত তোমাৰ এতিয়া সম্পৰ্কে ন পুৰণি বন্ধু বান্ধৱ পোৱা নে গ'লে আছে আছে যাওঁ মই গোটেই অলপ দিন আগত তামোলপুৰ গৈ আহিছোঁ বিজনী গৈ আহিছোঁ আৰু ওচৰে পাজৰে ক'ৰবাত প্ৰগ্ৰেম আহে তেওঁলোক আহে ফোনত কথা হয় যোৰহাটটোৰ পৰা গৈ থকা তাৰ ভিতৰত গোটেইবিলাকৰ ভিতৰত তোমাৰ এতিয়া বন্ধুত্ব থকা বা ভাল লগা কোন মোৰ ইণ্টাৰেষ্টিংলি এতিয়া মানে খুব ক্ল'জ ফ্ৰেণ্ডবিলাক বেছিভাগ বাহিৰত থাকে এই জেগাবোৰত নাই জেগাবোৰত নাই গুচি গ'ল চাকৰি সূত্ৰে হওক কিবা সূত্ৰে হওক কিছু আছে আর কিছু মানে নিজের বিজনেস চিজনেস করে আছে তো লগ পোৱা হয় কিন্তু বৰ ভাল লাগে পুরনির কথা আলোচনা হয় স্কুল দেখিলে মনত মনত বহুত কথা এই স্কুলবিল তুমি যে কি ইংরাজি মাধ্যম আছিল না মই ম ক্লাস 3 লগে ইংলিশ মাধ্যম ইংলিশ পড়িল ক্লাস 3 লগে তার ক্লাস ফোর নপর ডাইরেক্ট জাম্প মারি ক্লাস ফাইভলে এই আসলে করিমগঞ্জ গভর্নমেন্ট স্কুল গভর্মেন্ট বয়স তাত আকৌ এসএমিজ মিডিয়াম নচলে তাত বেঙ্গলি চলে সো মই ফাইভ ছিক্স ছেভেন বেঙ্গলি মিডিয়াম পড়িলো মানে ভাষাব ফাইভ বেংগলী পঢ়ি তাৰপিছত আমাৰ দেউতাৰ ট্রান্সফার হল পেলাই অসমীয়া মিডিয়াম তাত কি মন্দ গোল্ডি গোল্ডি চবেই ইমান ক্লোজ সব মানে সো মেট্ৰিক পাছ পাস অসমীয়া মিডিয়াম কলেজত আকৌ ইংলিছ মিডিয়াম তোমাৰ দেউতাই জুবিন মেহতাৰ কথা মনত ৰাখি তোমাৰ নামটো জুবিন অঁ জুবিন মেহতাক ভাল পাইছিল এতিয়া জুবিন মেহতাটো আৰু একদম পিকত আছে পিকত এতিয়াও জগত বিখ্যাত সংগীতজ্ঞ সেইকাৰণে জুবিন বৰঠাকুৰ আছিলে তাৰপিছত মই মেট্ৰিকৰ সময়ত তুমিও আহিলা বহুত জুবিন নামটো সাৰ্থকতা তুমি দেউতাৰ সপোন পূৰণ কৰিলা বুলি ভাবোঁ বহুত দূৰ কাৰণ দেউতা চাই কিবা এটা ভাবিছিলে যে এই মিউজিকতে কিবা এটা হ'ব আৰ্ট এণ্ড কালচাৰত সোমাই থাকিব কিবা এটা কৰি ত' সেইটো কাৰণে নামটো দিছিলে চাগে জুবিন মেহতা নহ'লেও তুমি আহিছা বহুত দূৰ আহি আছা পাৰো কিন্তু মই নাজানো মই মই খুব ৰেচলেছ মানুহ প্ৰথম কথা আৰু সেইকাৰণে গান গালো ইমান বছৰ পঁচিছ বছৰে হ'ব অহা বছৰ মোৰ গানৰ জগতত গানটো গালো এতিয়াকৈ এক্টিং কৰি আছোঁ বেছিকৈ চিনেমা বনাই আছোঁ গান লিখাটো আছে এতিয়া চিনেমাৰ কথা কওঁতে মোৰ এটা মনত পৰিলে তুমি চিনেমা অভিনয় কৰিছা আগতে দেখিছোঁ ভাল হৈছে ছবি কৰিছা কৰিছো কিশোৰ কুমাৰক লতা মংগেশকাৰে বাৰে বাৰে কৈ আছিলে আগতে খুব ভাল অভিনেতা তেওঁ যে তুমি চিনেমা এৰা চিনেমা এৰা গানত লগা গানত লগা অৱশেষত কিশোৰ কুমাৰ কিন্তু গায়ক বা তেতিয়া গানটো কম গাইছিলে কিছু সেইটো কাৰণে ভাবানে যে ছবি তেনেকৈ লাগি থাকোঁতে থাকোঁতে তোমাৰ আচল কথাটো ক্ষতি হ'ব নাই নহয় কাৰণ মই যিবিলাক চিনেমা এক্টিং কৰি আছোঁ বেছিভাগ মিউজিক মোৰ গতিকে একেলগে মই মিউজিকো কৰি থাকিবলগীয়া হৈছে গানো গাই থাকিবলগীয়া হৈছে এক্টিং কৰি থাকিবলগীয়া হৈছে এতিয়া তিনিটা কাম একেলগে কৰা অকণমান দিগদাৰ প্ৰিয় সমানটো হ'বই নোৱাৰে কেতিয়াও মই নাই মিউজিক এতিয়া গান গোৱাটো মোৰ প্ৰথম ব্লাডত আছে বুলি মই কওঁ আৰু মিউজিক কৰাটো পিছত শিকিছোঁ মই লাহে লাহে মিউজিক কেনেকৈ কৰে সেইটো শিকি অহা এটা বস্তু নেচাৰেল ফ্ল' এটা আৰু এক্টিংটো মই এটা পেচন বুলি কওঁ এক্টিং মই কৰি ভাল পাওঁ ডাঙৰ ডাঙৰ বহুত চিনেমা বনাব মন আছে মানে নিজৰ মোৰ যাতে মোৰ ক'ব পাৰি নেকি ভাইমণ্ডাৰ কথা ক'বই লাগিব যিকেইখন কৰিছে আৰু মাষ্টাৰ পিছ শেহতীয়া স্বাস্থ্য কেনেকুৱা তেওঁৰ ভাইমণ্ডা আছে মোৰ ঘৰতে আছে বোম্বেদ ভাইমণ্ডা বোধহয় এক তাৰিখে আহিব অলপ দিনৰ কাৰণে ভাল পাইছে মোৰ মাজতে পোন্ধৰ দিন মান আছিলো একেলগে আৰু নতুন নতুন কিছু কেইজনমান যুৱক আছে ভাল ভাল ছবি কৰে আমাৰ চিঞৰখন কৰিছিল যে কি নাম তাৰ কংকন কংকনে মোৰ মিছন চেণ্টটো কাম কৰিছে এটা গান সি কাটিছে ভাল এডিটিং কৰে চ' সেই নতুন ল'ৰা কিছুমান আছে ভাল ভাল কাম কৰিব গায়ক হ'লা তুমি এই কথাটো কেনেকৈ আহিলে মনলৈ গায়কটো আচলতে মই মই কিন্তু তাবলা চৈধ্য বছৰ শিকিলো তাৰপিছত কীবৰ্ড বজালো কেইবাবছৰ কিন্তু গানটো মই সৰুৰ পৰা গাওঁ আকৌ কিন্তু মানুহে গাবলৈ গ'লে নাগাওঁ ঘৰত মোক মানে বহুত জোৰ কৰিব লাগে গান গাব কাৰণে কিয় কি কাৰণে নাজানো আৰু মই কিন্তু চবেই কয় যে মই ভাল গাওঁ আৰু স্কুলত স্কুলত মানে চব গ'ল্ড মেডেল মই মই লৈ গুচি যাওঁ গান গাই গানৰ গানৰ যিমান আছে মই নিমেই আৰু শেষৰ পৰা কিন্তু তাৰপিছত আৰু মিউজিক কৰি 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 হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত মই ডিচিশ্যন লৈছোঁ যে মই লগৰখিনিৰ খুব হেৰি আছিলে দেই অনুপ্ৰেৰণা আছিলে তোমাৰ ঘৰখনেতো এটা প্ৰেৰণা ঘৰখনতো আছেই বাৰু লগৰখিনিয়ে মানে বহুত জোৰ কৰিলে মোক তই এলবাম এটা কৰ গান গাই তাৰপিছত গ'ল্ড মেডেলটো যেতিয়া পালোঁ মই বোলো অঁ মই গান গৈ উচিত আৰু তেতিয়া বিচাৰকসকলৰ কাৰণে সাংঘাটিক আছিলে অঁ ভাল ভাল আছিলে খুব ভাল আছিলে জেগাই জেগাই আৰু মই ক্লাছ এইটৰ পৰা হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰলৈকে মই গান গোৱা নাছিলোঁ একেবাৰে কমপ্লিটলি বন্ধ কৰি দিছিলোঁ কাৰণ সেইটো মই বস্তু এটা মানে গম পাইছিলোঁ যে সেই সময়তে মানুহৰ ভইচটো চেঞ্জ হয় চবৰে ল'ৰা হওক ছোৱালী হওক পৰিৱৰ্তন সেই সময়টোত মানে ভইচ ৰেচ দিব লাগে তিনিবছৰমান চ' মই কিন্তু কমপ্লিটলি ভইচ ৰেচ দিছিলোঁ প্ৰায় তিনি চাৰি বছৰ তাৰপিছত ডিগ্ৰীৰ পৰা আকৌ পূৰা পিক আপ লৈছোঁ গতিকে সেইটো নতুন চিংগাৰসকলেতো মনত ৰাখিব লাগে মই অ বিভিন্ন গীত শুনিছিলোঁ কাৰণ মোৰ দেউতা মানে ঘৰত খুব ধুনীয়া কালেকশ্যন ৰাখিছিলে ৰেকৰ্ডৰ তেতিয়া ৰেকৰ্ড আছিলে এনি টাইম বাজিয়ে থাকে আৰু বিবিধ ভাৰতী আছিলে আৰু কি কি আছিলে বিনা গীত মালা আছিলে ত' সেইবোৰ সৰুৰ পৰা শুনা আৰু ৰেকৰ্ড বৰ ধুনীয়া ধুনীয়া কালেকশ্যন ৰাখিছিলে দেউতাই আকৌ চব ধৰণৰ শুনিছিলে গজলো শুনে ৱেষ্টাৰ্ণ শুনে ব্লুজ শুনে ৰক শুনে গতিকে মই এল ভি স্পেচেলিৰ পৰা আৰম্ভ কৰি মানে মই বৰেগোলা মালিখানলৈকে শুনিছোঁ ঘৰতে ঘৰতে আৰু দেউতাটো কিতাপৰ পোক ধুনীয়া কিতাপ গোটেই ঘৰত গতিকে মই ক্লাছ ফাইভ মানৰ পৰা তাৰমানে বিভিন্ন ধৰণৰ কিতাপ পঢ়িবলৈ পালোঁ সেইটো ডাঙৰ ইংলিছ হওক বেংগলী হওক হিন্দী হওক সংস্কৃতও পঢ়িছিলোঁ মাজতে চ' সেইটো এটা মোৰ ডাঙৰ এটা প্লাছ দেউতাৰ কাৰণে দেউতাক ধন্যবাদ হেৰি মানে আচ্ছা তোমাক মই এটা কথা কওঁ নেকি অসমীয়া মোৰ ভূপেন খুব ভাল পাওঁ জয়ন্ত হাজৰিকা খুব ফেভৰেট মোৰ আৰু পুৰণা পুৰণা কেজুমাৰ আৰ্টিষ্ট কিন্তু খুব ভাল লাগিছিলে মই তেওঁলোকৰ গানো গাইছোঁ বহুত বৈকুণ্ঠ গৈ ভাল পাইছিলোঁ খুব জ্যোতিষ দা গান বহুত শুনিছোঁ আৰু সেইকাৰণে মোৰ প্ৰিয় গীত এলবামটোত মই কাৰোবাৰ কাৰোবাৰ গান যিমান পাৰো আনিবলৈ চেষ্টা কৰিছিলোঁ পিছলৈ মই আকৌ নচৰত ফাটি এছ ডি বৰ্মনেতো আৰু কিশোৰ কুমাৰক এটা জেগা মেইন আৰু গডফাদাৰ ভাল লাগিব কিছু এটা গান গাব লাগে অকণমান পৰিৱেশটো আমাৰ कोई भड़के तो सावन उसे बुझाए सावन जो अगन लगाए उसे कौन बुझाए चिंगारी कोई भड़के तो सावन उसे बुझाए

আৰ্দি ভ্ৰমনৰ কথা ক'বই লাগিব পৰীক্ষা নিৰীক্ষাত আৰু মই ভাবোঁ তেওঁ তাৰপিছত আৰু কোনো পৰীক্ষা নিৰীক্ষা ইমান কৰা নাই হিন্দী চিনেমা হিন্দী গীতত তোমাকো যদি সোধোঁ যে তোমাৰ পৰীক্ষা নিৰীক্ষাৰ দিশত তোমাৰ কেনেকুৱা তুমি কিমান মানে পৰীক্ষা নিৰীক্ষাৰ প্ৰতি কিমান আকৰ্ষিত মই বহুত বেছি কৰোঁ মানে কি ষ্টুডিঅ'ত যিসকলৰ মূৰত থাকে ৰাতি কাম কৰি থাকোঁ তাৰ কেতিয়াবা হাঁহে কেতিয়াবা কেতিয়াবা পাগল হৈ যায় মই মোৰ ঘৰৰ বাচন বৰ্তন একো বাকী নাই বজাবলৈ গানত আপুনি মই ভাল ভাল গানত কিছুমান চাউণ্ড শুনিব যিবিলাক মোক পিছত বাকী মিউজিয়ানে মানে সোধে লগত যিবিলাক এইটো চাউণ্ড ক'ৰ পৰা ল'লি এইটো আমি বিচাৰি পোৱা নাই নহ'লে এইটো চচপেন হয় এইটো বাতি হয় চ' আমি বিচাৰি ফুৰিলে ক'ত পাম কম্পিউটাৰত সেইটো গতিকে মই একো বাকী নাই যি পাওঁ চব বজাওঁ সেইবিলাক কৰোঁ আৰু নতুন চাউণ্ড বিচাৰি ফুৰোঁ মানে নতুন কেতিয়াবা বহুত দেৰি লাগি যায় মই কম্পিউটাৰত চাওঁ এই পচন্দ নহয় পচন্দ নহয় কি চাউল ইউজ কৰা যায় এই লাষ্ট মানে হেৰিটো হৈছে পাকঘৰ পাকঘৰটো লাষ্ট আৰু পাকঘৰত যিহেতু পাকঘৰত মই পাবেই কিবা এটা গৈ বিচাৰি দিওঁ সঁচাকৈ পাই যাওঁ এবাৰতো ৰাতি এটা ঘৰত গৈ এই গেলামালৰ টিং থাকে যে আগৰ গেলামাল দোকানবোৰত খুব দেখা যায় সেইটো গেলামালত ৰাতি মোক সেইটো দৰকাৰ হ'ল তাৰমানে কোনোবা গানত দিব মোৰ হঠাৎ মূৰত আইডিয়া আহিলে যে এই ইয়াৰ চাউণ্ডটোহে ভাল লাগিব এই গানটোত এতিয়া ক'ৰ পৰা আনো ৰাতি দুটা বজাত গেলামালৰ দোকান আমাৰ লগত আছে শংকৰ চিলাৰ দোকান আছে গেলামাল হেৰিত বামুলী মই তাৰমানে সি কেছেটো কৰিছিলে মাজতে বিহু কেছেট ৰাতি দুটা বজাত তাক জগাইছোঁ জগাই পেলাই তাৰপৰা টিং এটা লৈ আহিছোঁ সি বুজি পোৱা নাই কি কাৰণে টিংটো লাগে মোক ৰাতি দুটাত ৰাতি বজাইছোঁ তাৰপিছতে মোক শান্তি আৰু বৰ ধুনীয়া চাউণ্ড ওলাইছে বহুত গানত তোমাৰ এইটো আছে তাৰ বহুত গানত আছে বহুত গানত তাৰপিছত এবাৰ কৰিলোঁ কি চৰাই চাউণ্ড এটা লাগে মোক মানে চৰাই এটা উৰি যোৱা চ' ক'ত পাম এতিয়া এইটো বিচাৰিবচোন নাই পোৱা কম্পিউটাৰত নাই পোৱা চ' হঠাৎ আইডিয়া আহিলে কিবা এটা মূৰত গৈ পেলাই সেই পলিথিনৰ পেকেট এটা লৈ আহিলোঁ ইমান মান ডাঙৰ সেইটো আনি পেলাই মই মাইকৰ আগত মানে বজাই দিছোঁ একজেক্টলি চৰাই যোৱাৰ নিচিনা চাউণ্ড চ' সেইবোৰ অকণমান আইডিয়া থাকে এইটো শব্দৰ কথা ক'লা কিন্তু বাকী ধৰা সুৰ ইত্যাদি ইত্যাদি এইবিলাকত সুৰটো বহুত কৰিছোঁ সুৰটো এতিয়া মই লোকগীতৰ পৰা আৰম্ভ কৰি আমাৰ ওজাপালিৰ পৰা আৰম্ভ কৰি বাউলো ইভেন হেৰু বাঁহী গানটোৱে অকণ বাউল ঞ্চি এটা আছে তাত অলপ পৰীক্ষামূলক কথা ওলাল যেতিয়া এটা গীত শুনাব লাগিব তুমি দৰ্শক মোকে বেয়া পাব গান গোৱালে বুলি মই হেৰিৰ আজি যিহেতু হিৰোদাৰ হেৰি আজি দিৱস

তোর সুরে ধরে চলে যাই বহু দূরে কোনো রাতি তোর সুরেরা আচল ধরে চলে যাই বহু দূরে কোন রাতি ওরে বাসি তোকে বড়ই ভালোবাসি এতিয়া সংগীত জগতত তুমি বিষ্ণুৰাভাক বিশেষভাৱে এটা মৰ্যাদা দি আহিছা ৰাভাৰ কোনবোৰ দিশে তোমাক মানে প্ৰভাৱান্বিত কৰে ৰাভাৰ আচলতে গোটেই জীৱনটোৱে এটা বেলেগ ধৰণৰ দৰ্শন আৰু এটা মানে এক্সপ্লৰেশ্যন বুলি ক'ম এতিয়া মস্ত ডাঙৰ এটা যাত্ৰা চব ফালৰ পৰা তেওঁ নকৰা কাম নাই ইমানবোৰ গুণ একেলগে খুব কম মানুহৰ গাত থাকে অঁ বাহিৰত থকা হ'ল বেলেগ হৈ গ'লহেঁতেন বাহিৰত থকা হ'লে চ' ৰাভাৰ ওপৰত মই অকণমান ৰিচাৰ্ছ ৱৰ্কো কৰি আছোঁ তেখেতৰ কিছুমান সুৰ নকৰা গান মোক সুৰ কৰিব দিছে তেখেতৰ পুত্ৰই সেইটো এটা কাম আছে মোৰ এইটো ডাঙৰ দায়িত্ব এটা আৰু সেইখিনি ৰিলিজ কৰিবই সুৰ কৰি পেলাই আৰু তেখেতৰ ওপৰত এখন চিনেমা কৰিব মন আছে খুব ভাল কথা কলাগুৰু নহ'লে ৰাভা নাম দিম কি নাম দিম এতিয়া ঠিক কৰা নাই হয়তো কলাগুৰু দিম নহয় ৰাভা দিম আৰু সেইকাৰণে মই কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনো জন্ম দিছোঁ তেখেতৰ নামত কিন্তু মোৰ মতে তোমাৰ কেনেকুৱা লাগে নাজানো কলাগুৰু কলাগুৰু কৈ থকাতকৈ তেওঁক অলপ সৈনিক শিল্পী বা বিপ্লৱী এইটো কথা তেওঁ কাৰণ সেইটো কাৰণে তেওঁ বহুত ত্যাগ কৰিলে সেইটো আছেই বাৰু তেওঁ কথা কলাগুৰু তেওঁ হয়েই বাৰু কিন্তু এইটো কথা কৈ থকাতকৈ তেওঁ মই ভাবোঁ যে বিপ্লৱী সত্ৰাটো তুলি ধৰিব লাগে নাম ল'লা আৰু সেইটো চিনেমাখন কৰিলেতো সেইটো দেখুৱাবই লাগিব মই নামটো তুমি কিয় কলাগুৰু কৰা কলাগুৰু এতিয়া চবেই কলাগুৰু তুমি মাতে সেইটো স্থান দিছে বিপ্লৱী শিল্পী বাৰু আচ্ছা ৰাভাৰ এটা তোমাক কোনটো গান বাৰু ভাল লাগে তেখেতৰ বহুত গানেই আছে বেছিভাগেই ভাল লাগে আৰু তেখেতৰ সুৰৰ ষ্টাইলটো অলপ বেলেগ সেই সময়ত কণ্টেম্পৰেৰী তেওঁৰ সময়ত যিসকলে সুৰ কৰিছিলে ভাল ভাল জ্যোতিপ্ৰসাদ আগৰৱালাই হওক আমাৰ আনন্দৰাম কি কাম আনন্দ আনন্দৰাম বৰুৱাই হওক কমানন্দ ভট্টাচাৰ্যই হওক তেওঁ সৰুবোৰ কিন্তু অকণমান বেলেগ বাকীবোৰতকৈ হয়তো তেওঁ খুব বেছি ঘূৰি ফুৰিছিলে কাৰণে বা বিভিন্ন জাতি জনগোষ্ঠীৰ লগত ৰিলেশ্যনটো বেছি আছিলে তেওঁ ভাষা বহুত জানিছিলে সেইকাৰণে হয়তো তাত সেই বস্তুবিলাক পোৱা যায় আৰু তেওঁৰ বেছিভাগ কম্পজিশ্যন মই ভাল পাওঁ অকণমান কোৱাচোন গান এটা তাৰপৰা বহুত গান আছে পূজাৰী অ পূজাৰী অ সুন্দৰ পূজাৰী সুন্দৰ পূজাৰী সুন্দৰ পূজাৰী অৰে পৰসতে প্ৰাণৰে হৰিষে পায়ৈ মুকুতি ৰাগে মূৰ্তি উঠি ভাঙি ফুৰে উৰি পূজাৰী পুজাৰী সুন্দৰ পুজাৰী সুন্দৰ পুজাৰী সুন্দৰ পূজাৰী খুব ফেভৰেট গান মোৰ এটা আচ্ছা তুমি এতিয়া এনেকুৱাও কথা সুধিব মন গৈছা তোমাক যে এই যে তুমি চাৰিওফালে দেখিছা ৰাভাইটো তেনেকুৱা এটা কথাৰ কাৰণে কিমান মাটি বাৰী কিমান এটা সুখৰ জীৱন কটাব পাৰিলেহেঁতেন ইমান প্ৰতিভা ইমান মেধা চবিলে তাৰপিছতো তেওঁ এটা আত্মগোপন কৰিলে মূৰৰ দাম তেওঁ নিৰ্ধাৰণ কৰিলে চৰকাৰে ধৰি দিব পাৰিলে এতিয়া যে চাৰিওফালে যিটো পৰিস্থিতি ৰাভাইটো দেখিলে এইটো নিশ্চয় বহুত অশান্তি পালেহেঁতেন আজি একেটাই পৰিস্থিতি কিন্তু

অঁ তেতিয়া আচলতে এইবিলাক ৰেভেলিউনবিলাক সৃষ্টি হয় সেইটো তুমি কিয় গুৰুত্ব সেইটোত মাজে মাজে মাত মাতোঁ মই যেতিয়া দৰকাৰ হয় আৰু এতিয়া নতুন চৰকাৰ হৈছে চবৰে আশা বহুত আছে চৰকাৰৰ ওপৰত কিন্তু এবছৰততো আশা কেনেকুৱা হৈছেগৈ এতিয়া এবছৰত গণ্ডগোল বহুত হৈছে এতিয়া তাতে বানপানী আৰু হুলস্থুল কৰিলে এইখন আনক পইচা দিলে আমাক নিদিলে

এটা কথা হ'ল এতিয়া এটা কথাত মানে বৰ ভাল লাগিছিলে যে গোটেই নতুন চৰকাৰখন চব য়াং মানুহ আছিলে চাং মানুহ আৰু সেইটো কথা চৰকাৰক জনাইছো যাতে সেইটো চাই চিতি এই ভুলবিলাক যাতে নহয় আৰু গণ্ডগোল এটা হৈছে মাজে মাজে আছে বহুত গণ্ডগোল হৈছে ভুলবোৰে ডাঙৰো হৈছে কিছুমান আৰু কিছুমান ভুল ঠিক কৰিবলৈ গৈ পেলাই আকৌ তাত নতুন গণ্ডগোল সৃষ্টি হৈছে গতিকে চৰকাৰ চলাতো ইমান ইজি নহয় আচ্ছা এতিয়া আমাৰ কথাবোৰ এনেকুৱা হ'ল এতিয়া মই তোমাক ক'ব খুজিছোঁ যে তুমি বিশ্বৰাভাৰ গান গাইছা বহুত ভাল ঘাম কাম কৰিছা যিটো কাৰণে তুমি ধন্যবাদৰ পাত্ৰ লাভাৰ গান কৰিছা জ্যোতিপ্ৰসাদৰো তুমি গাইছ গাইছা তুমি পাৰ্বতী প্ৰসাদ বৰুৱা কৰিছা বহুত কৰিছা আৰু তুমি নেশ্যনেল যিবিলাক ৰিয়েলিটি শ্ব' অম্বিক ৰাষ্ট্ৰীয় অম্বিকাগুৰি গাইছা ৰাষ্ট্ৰীয় পৰ্যায়ৰ আজি অম্বিকাগুৰিটো খুব প্ৰয়োজনেই হৈছে এতিয়া সেইবিলাকতো তুমি লোকগীত পৰিৱেশন কৰিছা যদি এতিয়া আন কিছুমানেও দাবী কৰে তুমি এইবোৰ কাম বহুত আগতে কৰি আহিছা আমাৰ সকলোৱে আমি জানো এই যে তুমি এতিয়া ধৰা মই দুটা কথা উল্লেখ কৰিব খুজিছোঁ যে জ্যোতিষ ভট্টৰ গান গাইছা খুব তেওঁৰ দৰে মডুলেশ্যন বোধ কৰোঁ নাই মই বৰ সংগীতৰ বিষয়ে তোমাৰ আগত লেকচাৰ নিদিওঁ কিন্তু তুমি তেওঁৰ মডুলেশ্যন সঁচাকেই নাই আৰু কোনো অসমীয়া গায়কৰ মই দুজন মানুহৰ কথা মানে ক'ব খুজিছোঁ যে ধৰা হেৰি পাঠক আমাৰ কামৰূপীয়া লোকগীতৰ ৰামেশ্বৰ পাঠক তেখেতৰ গানো গাইছোঁ আৰু প্ৰতিমা পাণ্ডে মই গান গোৱাটোৱে কথা কোৱা নাই মানে তুমি ধৰা বিশ্বৰাভাৰ ওপৰত কিবা কিবি কৰিব খুজিছা এটা এটা তুমি পুতক ফাউণ্ডেশ্যনৰ ফালৰ পৰা এটা কিবা বিশেষ আঁচনি লৈছা এইবোৰ ভাল কথা খুব ভাল কাম কৰিছা তুমি আনৰ আন শিল্পীৰ লগত তোমাৰ এটা পাৰ্থক্য গঢ়ি উঠিছে তাৰ মাজেৰে কিন্তু ৰামেশ্বৰ পাঠক আৰু প্ৰতিমা পাণ্ডে এওঁলোকৰ লৈ তুমি স্থায়ী কিবা এটা কৰাৰ কথা ভাবিছা নেকি কাৰণ এইটো মই ভাবোঁ যে খুব ৰিচ মানে খুব এটা শক্তিশালী ধাৰা মানে অসমীয়া সংগীতৰ এটা ধাৰা বুলি মই ক'ব খুজিছোঁ দুটা ধাৰা ৰামেশ্বৰ পাঠকদেৱৰ এতিয়া তেখেতৰ জীয়েকে খুব ভাল গায় বিভিন্ন খুব ভাল গায় সো আমি প্রায় দুবছর হল আমি কথা পাতি আছো তখন ভাল ভাল গোটেখিনি গান বৃণা আর ময় করে একটা তাই গাব মোয় গাম এই একটা ট্রিবিউট হবো আর্কাশ নিচনা গোটেখিনি গান থাকি যাব আর প্রতিমা বাইদে মানে এটা আলবাম করেছো কিন্তু আগে তখন গানে গাইছো মানে আর তো পুরোনা গান এটারপাড়া তখন ভয়েস লগাই দিছিল একটা গান ঢুকার পিছত চ' তেখেতৰ ইমান ধুনীয়া ধুনীয়া গান আছে সেইবিলাক অলপ এই যে ধাৰাটো মই ক'ব খুজিছোঁ এই ধাৰাটো এটা শক্তিশালী ধাৰা অসমীয়া সংগীতৰ গতিকে সেই ধাৰাটোত স্থায়ী এটা প্ৰচলন কমি গৈছে সেইটো সেইটো দুখ লাগে সেইটো তোমাৰ দায়িত্ব আছে নতুন জেনেৰেশ্যনৰ মাজত সেই প্ৰচলনটো আকৌ সৃষ্টি কৰিব লাগিব নতুন জেনেৰেশ্যনৰ কথা আহিলে আমি পাতিম বাৰু এইখিনিতে অলপ আমি বিৰতি লৈ লৈছোঁ ঠিক আছে আমি বহু প্ৰসংগত সোমাই পৰিছোঁ তোমাৰ ঘৰৰ কথা কওঁতে মোৰ মনলৈ আহিছিল আচলতে জংকী স্মৃতি বহুত খুব ভাল গান গাইছিল তোমাৰ লগত নিজেও অনুষ্ঠান কৰিছে তোমাৰ মাতৃৰ স্মৃতি এই কথাবোৰ তোমাক কেনেকৈ আমনি কৰে সেইটো মোৰ এটা বেয়া ফেজ গ'ল জীৱনৰ আৰু একদম কম সময়ৰ ভিতৰত হৈছে মানে মা দেখাইছে তাৰ ঠিক সময়ৰ পিছতে জংকী দেখাইছে চ' দুটা দুটা ডাঙৰ ডাঙৰ আঘাত খাইছোঁ একেলগে খালি মই অলপ দিন অকণমান ডিষ্টাৰ্ব হৈ আছিলোঁ বিশেষকৈ জংকী ঢুকোৱাৰ পিছত এমাহমান মোৰ অকণমান টাইম লাগিছিলে আকৌ ঘূৰি আহিবলৈ মূল খুঁটিলৈ ছ' কিন্তু আৰ্টিষ্টৰ জীৱনত থাকেই ঘাট প্ৰতিঘাত মই সেইটো বিশ্বাস কৰোঁ আৰু নিজৰ ক্ৰিয়েচনৰ মাজেৰে

কেনেকুৱা শুনিব লাগিব মানে একেবাৰে নতুন গান গান এটি গোৱা নাই ভাল ভাল গান আছে মানে ভাল পোৱাৰ কাৰণে বেছি ভাল লাগিছে জংকী খুব খুব ভাল গান গাইছিলে তাই অঁ গানো ভাল গাইছিলে এক্টিঙো ভাল কৰিছিলে তাই আৰু পিছলৈ তাই অকণমান নাটকত বেছি জড়িত হৈ গৈছিল বিভিন্ন ব্যক্তিৰ লগত ভাল ভাল নাটক কৰিলে বহুত আজি মোৰ লগতো অনুষ্ঠান কৰিছিলে তাইক পচিবিলিটিজ আছিলে বহুত তাইক লৈ এক্সপেক্টেশ্যনছ আছিলে দুপাই নাই আৰু তুমি তেলেগু মই যদি ভুল শুধৰাই দিবা কানাডা মালায়ালাম তারপর তোমাৰ মারাঠি তারপি উৰিষ্যা বুলি কয় বড়ো কার্বি নেপালী বিষ্ণুপ্ৰিয়া মণিপুৰী গোৱালপৰীয়া ইংৰাজী বহুত গান গাইছা সকলো ভাষাতে তুমি গান গাইছা তাৰপিছত অসমীয়া সংগীতৰ ধাৰাটোক তুমি যথেষ্ট শক্তিশালী কৰিছা এইখিনিতে মই এটা কথা ভাবোঁ যে তোমাৰ এতিয়া যিচা মানে ল'ৰা গান গাইছে সকলো নহয় বেছিভাগেই কিন্তু ই তোমাৰ ধৰণে গান গাব খোজে তোমাৰ ষ্টাইলত তেওঁলোকে গান গায় কোনো এটা তেনেকুৱা ধাৰাৰ সৃষ্টি কৰিব পৰা নাই অনুকৰণ আছে আছে অনুকৰণ কৰে অনুকৰণ ভাল হয় কেতিয়াবা কিন্তু অনব অনুকৰণটো বহুত সহায় নকৰে এতিয়া মই ক'ব খুজিছোঁ যে ধৰা তুমি অসমীয়া আধুনিক গীতৰ যিটো ধাৰা বা যুগ যুগ বুলি কৈছোঁ মই যেনেকৈ সাহিত্যত থাকে ৰামধেনু যুগ আবাহন যুগ এতিয়া গীততো আমি এটা এটা যুগ দেখোঁ আমি এটা ভূপেন হাজৰিকাই এটা পৰ্যায়লৈ লৈ গ'ল ৰাভাৰ ক্ষেত্ৰত জ্যোতিপ্ৰসাদৰ ক্ষেত্ৰত জ্যোতিপ্ৰসাদে নিজৰ স্বৰলিপি লিখি থৈ গ'ল ৰাভাই তেনেকৈ কৰি থৈ গ'ল এই যুগবিলাকক তুমি কেনেকৈ ভাগ কৰিব খোজা তাৰমানে কোনটো কেতিয়া শেষ হৈছে কেতিয়া আৰম্ভ হৈছে সংগীতৰ যুগ তেওঁলোকে এটা এটা এৰা দখল কৰিছে আচলতে নিজৰ নিজৰ ভূপেন হাজৰিকাটো ছেভেণ্টিজমানলৈকে যথেষ্টখিনি অৱদান দিছে আমাক তাৰ আগতে ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা তেওঁলোকে এটা যুগ দিলে আমাক মাজৰ কিছুমানো আছিলে আকৌ মাজত আধুনিক গীতৰ জগতত মাজতে জয়ন্ত হাজৰিকাই এটা নতুন বহুত নতুনত্ব আনিছিলে বিশেষকৈ চিনেমাৰ মিউজিকত যিকেইখন ছবি মিউজিক কৰিছিলে তেওঁ বৰ সুন্দৰ সুন্দৰ গান কৰিছে আৰু একেবাৰে নতুন মডাৰ্ণ প্ৰগ্ৰেছন যিবিলাক আমি এতিয়া কৰিব বিচাৰোঁ মানে আমাৰ আমাৰ চিন্তাৰ নিচিনা চ' তাৰপিছত মই মই যেতিয়া ওলাইছিলোঁ নাইণ্টিজত নাইণ্টিজত তেতিয়া মই এটা কথা মন কৰিছিলোঁ যে একেবাৰে নিজস্ব ষ্টাইল থকা মানে তেনেকুৱা আৰ্টিষ্ট চকুত নাই কোনো আৰু হিন্দী গান বহুত বেছি হিন্দী গানেই শুনে মানুহে অসমীয়া অসমীয়াও কিছুমান গান ওলাইছিলে তেতিয়া হিন্দী অনুকৰণ কৰি একদম মানে কপি কৰি পেলাই বনোৱা চ' সেই সময়ত মই তেতিয়া মানে কথা ডিষ্টাৰ্ব হৈছিলোঁ মই যে আমাৰ মিউজিকটো ক'ত গৈ আছে কোনোবা এজনটো লিড ল'ব লাগিব চ' সেইকাৰণে মই জাম্প কৰিলোঁ আৰু মই বোলো মোৰ দায়িত্ব এটা আছে মই কৰি চাওঁচোন পাৰোঁ নোৱাৰোঁ পিছৰ কথা কিন্তু কনফিডেঞ্চটো আছে কৰি দিওঁ কিবা এটা নতুন সেইকাৰণে মই নতুনকৈ অনামিকা কৰিছিলোঁ যে অনামিকাটো একেবাৰে নতুন ষ্টাইলৰ গান আছিলে মানুহে সেইকাৰণে আদৰি ল'লে তাৰপিছত অতিপাত তুমি জনপ্ৰিয় হ'লা আৰু যিটো আমি সাধাৰণতে এটা বিখ্যাত কথা কয় উইথ গ্ৰেট পাৱাৰ কামছ গ্ৰেট ৰেচপঞ্চিবিলিটি এতিয়া তুমি এতিয়া ধৰা আমি ৰাভাৰ কথা কৈছোঁ আজি সকলোৱে মহান শিল্পীসকলক সোঁৱৰে কিন্তু ভূপেন হাজৰিকাৰ সোঁৱৰে কাৰণ জাতিৰ দুৰ্যোগৰ সময়ত তেওঁলোকে মাত মাতিছে ৰাভাইতো আৰু বহুত কৰিছে জ্যোতিপ্ৰসাদো লাহে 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 সেইমুখী হৈছে এই ব্যৱস্থাটোৰ ওপৰত তেওঁলোকে আস্থা হেৰুৱাইছে খেতিয়কৰ কথা কৈছে নিপীড়িত মানুহৰ কথা কৈছে জাতিক উদ্বুদ্ধ কৰিছে বহুত সময়ত তোমাৰ এটা ধৰা তোমাৰ ইমান জনপ্ৰিয়তা মই মানে অলপমান দীঘলীয়া কৈছোঁ প্ৰশ্নটো যে ধৰা এঠাইত আজি মানুহ গোট খালে সমস্যা এটা হ'ল তাত যদি ধৰা কোনোবাই বক্তৃতা দিবলৈও যায় যদি কোনোবাই অভিনয় কৰে কিছুমানহে চাব কিন্তু সংগীত এনেকুৱা এটা মাধ্যম ইমান এটা শক্তিশালী মাধ্যম যে গান গোৱাৰ লগে লগে হাজাৰ হাজাৰ লাখ লাখ মানুহ সমবেত হয় আজি তোমাৰ অনুষ্ঠানবিলাকতো দেখোঁ ৰাতিপুৱালৈকে মানুহ ৰৈ থাকে তুমি কেতিয়া ওলাবা গান গাবা এইটো এটা তোমাৰ ডাঙৰ এটা শক্তি ত মোৰ প্ৰশ্নটো হ'ল যে এই শক্তিটোক তুমি কেৱল জনপ্ৰিয় শিল্পী হৈ থাকিব খুজিবা এই ধৰণৰ গাল গান গাই মানুহ ভাল লগাই থাকিবা নে অলপমান এটা দায়বদ্ধতা এটা ক'ৰবাত প্ৰদৰ্শন কৰিবা বেলেগ বেলেগ কামত সোমাইছোঁ নহয় মই ক'ব খুজিছা গানেৰে বহুত পৰিৱৰ্তন আনিব পাৰে কিন্তু আজিও সমাজত পৰিৱৰ্তন আনিব পাৰে এই পৰিৱৰ্তনৰ কাৰণে তুমি মোতকৈ দুই এটা গানেই লিখিছা কিন্তু এটা গান মই ঠিক মনত পেলাব পৰা নাই কিবা ক্লাবলৈ যোৱা এনেকুৱা যন্ত্ৰান যন্ত্ৰটো চাৰিটা হেৰিৰ চাৰিটা তেনেকুৱা গান কিন্তু খুব বেছি নাই কিয় মই কৰিছোঁ আগতে শান্তিৰ ওপৰত বহুত গান কৰিলোঁ মাজতে দিয়া ঘূৰাই দিয়া সেইবোৰ কৰিছোঁ আৰু তাৰপৰা মই নিজে মই এক্টিভলি মই কাম কৰিব বিচাৰোঁ আজিকালি মই সেইকাৰণে মই ৰাস্তাত ওলাই আহোঁ প্লেণ্টেশ্যনেই হওক গছ গছনি হওক যদু জানুৱে হওক মানুহক ফ্লাডৰ কামত হওক কিন্তু তুমি চেগাৰ কথা কৈছা ৰিফৰ্ম তাৰপিছত কিন্তু ডাক্তৰী কৰি মানুহ মানৱ সেৱা কৰিব নোৱাৰি বুলি তেওঁ বিপ্লৱৰ পথৰে গুচি গ'ল তেওঁলোকৰ সময়টো আচলতে বহুত বেলেগ আছিলে লেটিন আমেৰিকান কাণ্ট্ৰিত তেতিয়া খুব দৰকাৰ হৈছিলে তেনেকুৱা এটা বিপ্লৱৰ ফিডিল কাষ্টক পাই গ'ল লগ সেইকাৰণে মানুহটো ৰিফৰ্ম হৈ থাকিলে আৰু নহ'লে হয়তো তেওঁ ডাক্তি নাথাকিলে ন আকৌ গুচি গ'ল আকৌ অ মৰিবলৈ গৈছে আৰু জানেই মৰিব বুলি তথাপি গৈছে অদ্ভুত ধৰণৰ মানুহ মানে মই সেই কেৰেক্টাৰটো বৰ ভাল পাওঁ মই ভাল পোৱা বুলি জানি মোৰ ভাল লাগিয়ে কথাটো সুধিছোঁ মই গোটেই জীৱনটো মানুহৰ কাৰণে কাম কৰিম সেইটো মই সদায় কওঁ সেইটো কথা মানুহ মানে অলপ ঠিক কৰি ল'ব লাগিব ন কি কাম কৰিবা ভাল ভাল গাই আনন্দ দিবা কেৱল গানটো চলি থাকিব একো নাই ভাল ভাল কাম কৰিম মানুহৰ কাৰণে যেতিয়া জেগাত এতিয়া শেহতীয়া কালি পৰহি এটা ঘটনা ডেচপাচিত বুলি এগৰাকী গান গায়ক মানে হেৰিয়াত তোমাৰ ভেনিজুৱেলাৰ তাত কি হৈছে মানে তেওঁলোকে সংবিধানখন নতুনকৈ লিখিব খুজিছে তাৰ কাৰণে এটা জনমত লাগে সেই জনমতৰ কাৰণে কি কৰিছে এই গায়কজন ইমান পপুলাৰ ইয়াত পপুলাৰ তেওঁ তাত পপুলাৰ তেওঁ যেতিয়া কি কৰিলে এই ৰিমিক্স কৰি পেলাইছে মানে গান গানটো তেওঁৰ গান এটা আৰু তেওঁ এইটো সাংঘাতিক প্ৰতিবাদ কৰিছে যে মোক নুশুধাকৈ মোক নজনোৱাকৈ কিয় গান তাৰমানে মই ক'ব খুজিছোঁ যে এখন দেশৰ ৰাষ্ট্ৰপতিয়ে সেই গানটো ব্যৱহাৰ কৰিছে তেওঁলোকৰ জনম সৃষ্টিৰ কাৰণে

ষ্টাডি ক'ম বোধহয় মোৰ কথা শুনা ক'ম জ্ঞানৰ ষ্টাডিটো ক'ম সমাজ সম্পৰ্কে ধাৰণা নাই ষ্টাডি কৰিব লাগিব পঢ়িব লাগিব আৰু বিশেষকৈ ডিচকাশ্বনটো বৰ ইম্পৰ্টেণ্ট আড্ডাটো লাগিব ভাল আড্ডা সেইটো বৰ কাম আৰু শুনিব লাগিব আনৰ কথা শুনিব লাগিব তোমাৰ যিবিলাক চাইক' ফেন আছে তেওঁলোকৰ দৰে নহয় বেল এটা বুজাই আছোঁ ঠিক হ'ব আচ্ছা এইখিনিতে তোমাৰ কি এটা মই ক'ব খুজিছিলোঁ যে ধৰা আমাৰ কাষৰে তোমাৰ বন্ধু নচিকেটা চুমন আছে অন্ধ্ৰপ্ৰদেশৰ গদৰ আছে বাহিৰৰ কথা নকলোৱে পিট চিগাৰ ববডিলান চব আছে গতিকে জীৱনমুখী যিটো ধাৰা মানে সেই জীৱনমুখী ধাৰাটো ইয়াত মানে বহুত কম মানে এই কথাটো আমনি কৰে আমাক দিগদাৰ দিয়ে তেনেকুৱা এজন নোলাব পাৰে কিন্তু আশে পাশেতো যাব লাগে কোনোবা আজি নচিকেটাই যিধৰণৰ পৰ্যায়ত মানে এক্সপ'জ কৰে গভমেণ্টক যিধৰণে কথা কয় যিবোৰ সমস্যালৈ গান গায় তেনেকুৱা গায়ক এজন কিয় নলয় ইয়াত তেওঁতো গানতে মন্ত্ৰী এম এল এ চব চোৱে বাচ্ছা বুলি প্ৰপাৰ ৱেত ক'ব পাৰিব লাগে আচলতে তেওঁটো প্ৰপাৰ ৱেতে কৈছে অকণমান আচ্ছা লিৰিক্সটো কথাটো কোৱাচোন এতিয়া নহয় তেওঁটো কলা ধনৰ প্ৰসংগত কথাটো কৈছে সেইটোতো বৰ বেয়াও কোৱা নাই ভালেই নাই ঠিকেই কৈছে মানদ তেনেকুৱা মই খুব ভালকৈ লগ পাইছো ভাল মানে আচ্ছা এটা কথা লিৰিক্স যেতিয়া আমাৰ গীতিকাৰ মানে গীত এতিয়া মই দেখিছোঁ নৱকান্ত বৰুৱা কেশৱ মহন্ত নিৰ্মল প্ৰভা বৰদলৈ কালজয়ী যিবোৰ গীত এই ভূপেন হাজৰিকা এওঁলোকৰ দৰে গীতিকাৰৰ এতিয়া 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 গীতিকাৰ সম্পৰ্কে তুমি কি ক'বা মানে বহুতে কয় এতিয়াৰ আজিকালি গীতিকাৰৰ মাজত অকণমান ডিফাৰেঞ্চ এটা আছে আগৰ আজিকালি কাৰণ এতিয়া নতুন কেইজনমান ওলাইছে খুব ভাল লিখে আমাৰ আমি পুৰণা এতিয়া দিগন্ত ভাৰতী আছে মই আছোঁ আমি লিখি থাকোঁ নতুনৰ ভিতৰত সমীৰ আছে শশাংক স্বমীৰ ভাল লিখে ৰাজদ্বীপ পুলি ল'ৰা এজন আছে ভাল লিখে চ' নোলোৱা নহয় ওলাইছে ল'ৰা কিন্তু কিন্তু একেলগে গীতিকাৰ এজনে ভাল গানটো লিখিলে তাৰ সুৰৰ সমন্বয় এটাটো হ'ব লাগে লাগিব সেইটো অভাৱ নহয় আকৌ সেইকাৰণে মই সদায় সুৰটো আগতে কৰোঁ তাৰপিছত গান লিখিব দিওঁ তেওঁলোকক মই আগতে সুৰটো কৰি দিওঁ গোটেই মিউজিক চিজিক চব ৰেডি হৈ গ'ল তাৰপিছত মাতে যে এইটো গান মোক এনেকুৱা এনেকুৱা গান লাগে লিখি দে চ' তেওঁলোকে লিখে নহ'লে মই নিজে লিখোঁ চ' লিখাৰ হেৰিটো আছে তেওঁলোকে ভাল লিখে আৰু খালী বস্তুটো খুব কমাৰ্চিয়েল এতিয়া এতিয়া যে হয় চিনেমাৰ গান লিখিব নহ'লে থিয়েটাৰৰ গান লিখিব থিয়েটাৰটো একেবাৰে কমাৰ্চিয়েল হৈ গ'ল চ' আৰু মডাৰ্ণ চং যিটো বস্তুটো হৈছে সেইটো একেবাৰে ধ্বংস হৈ গ'ল আমাৰ কাৰণ অডিঅ' চেল নহয় প্ৰথম কথা পাইছি মোবাইলত কোনোবা এটা সেইটো গান পালে সেইটো হৈ গ'লে সদায় পাই গ'ল লগে লগে কিনি পেলাই নুশুনে গান চ' সেইকাৰণে এলবাম কনচেপ্টটো বন্ধ হৈ গ'ল এতিয়া আমাৰ এলবাম কৰিবলৈ ভয় কৰে চবে ছটা গান কেনেকৈ কৰোঁ ইমান পইচা যাব মিনিমামটো ডেৰ লাখ দুই লাখ যাব এটা ভালকৈ যদি কৰে মই কৰিলে আৰু বেছি যায় চ' সেইকাৰণে চবে আজিকালি এটা গান কৰে আৰু ভিডিঅ' এটা কৰে ৰিলিজ কৰে এতিয়া ধৰা ইমান ওলাইছে এইবিলাক ভিডিঅ'বিলাক গৈছে এইটো হৈছে বহুত কিবা কিবি তাৰপিছতো কিন্তু তুমি যেতিয়া গান গাবলৈ যোৱা মানুহ শুনিবলৈ আহে অঁ ষ্টেজত আহে ষ্টেজত আহিব কিন্তু সেই মানে ইণ্ডাষ্ট্ৰিটো ধ্বংস হৈ বেছি বেয়া হ'ল অডিঅ' ইণ্ডাষ্ট্ৰি আমাৰ অকল চিনেমা বুলি নহয় অডিঅ' ইণ্ডাষ্ট্ৰিটো একদম বৰবাদ হৈ গ'ল এতিয়া মই এলবাম এটা কৰিবলৈ সাহস নকৰোঁ তথাপি কৰিছো মই এটা বছৰ কোনো ৰিকভাৰী নাই একো নাই এনেই পইচা যাব আপোনাৰ পাঁচ ছয় লাখ টকা এতিয়া খুব যে কৰে ৰিলিজ কৰে আমি যে নিউজবোৰ দিওঁ তাৰমানে এইবিলাক সেইটো অকল এটা এটা গান কৰে এটা এটা গান কৰে এটা গান কৰে আৰু সেই গানটো যদি অকণমান চলে তেতিয়া প্ৰগ্ৰেম কেইটামান পায় লাভৰমৰ্দ হয় আৰু অকণমান ফ'কাছটো পাই যায় টিভিত আমি আহিম এতিয়া অলপ শেষৰ ফালে আহিছোঁ আমাৰ বহুত প্ৰসংগ ওলাইছে যদি আমাৰ সময়ৰ কথা আছে আমি আহিম অকণমান বিৰতিৰ পিছত ঠিক আছে প্ৰসংগ সলনি কৰি মই এতিয়া তোমাক সুধিব খুজিছোঁ যে সোণৰে সজোৱা প্ৰজা জহি খহি যায় এইটো এটা স্বদেশমূলক তোমাৰ এটা নিজৰ খুব ভাল পোৱেমূলক গীত বুলি এই গীতটোৰ পটভূমি কি আছিল এই গীতটো আপোনাৰ নাইণ্টি ফাইভ মানত লিখা নাইণ্টি ফাইভ নাইণ্টি ছিক্স তেতিয়া খুব অসমত এই সন্তাসবাদী আৰু আৰ্মীৰ খুব সংঘাত হৈছিলে চব জেগাত বহুত ল'ৰা মৰিছিলে জেললৈ গৈছিলোঁ মোৰ নিজৰ লগৰ ল'ৰা তিনিটামান মৰিছিল সেইবিলাক দেখি মানে মই অকণমান ডিষ্টাৰ্ব হৈ গ'লোঁ হৈ পেলাই মই বম্বেইৰ পৰা আহিছোঁ আহি তেতিয়া মই বোম্বেইত প্ৰায় থাকোঁ মাজে মাজে আহি পেলাই চব দেখি পেলাই মই ৰাতি সেই গানটো লিখিলোঁ তাৰপিছত তাৰপিছত কণ্টেনিয়াৰ চলাইছেগৈ অকণমান ভাল লাগে মুক্তি এলবামৰ গান আছিলে সেইটো ফোনেৰে সজোৱা পজা জয়ী কহি যায় কোনে আহি সাজিবহি পাৰিব দুনাই এধানী এধানী কৈ মেদি হেৰাই সাঁতোৰঙী ৰামধেনু দুকাই কোনেও নুবুজে কাকো নিজকে দিয়াই কোনে দেখুৱাব যা যহি খহি যায় কোনে আহি সাজিব পাৰিব নাই খুব ভাল লগা গান মোৰ নিজৰো এটা তোমাৰ গায়কী ষ্টাইলৰ লগত ড্ৰেছ হেয়াৰ ষ্টাইল ডুঙিত তুমি এখন মাৰি আহিছা এতিয়া এইখন কি মই বেগত কৈছিলোঁ আপোনাক মই যি পাওঁ তাকে ইউজ কৰোঁ এইডাল পাইজামাৰ ৰছী হয় পাইজামা ৰছী পাইজামাৰ নিজৰ

দুটা কালাৰ পিন্ধো এটা দুটা কালাৰ পিন্ধা মূৰত কেতিয়াবা গামোচা কেতিয়াবা ৰুমাল কেতিয়াবা টুপি পুলিচৰ টুপি এইবোৰ কি গান গাত উৎসাহিত কৰে নেকি পুলিচৰ টুপীটো মিছন চানৰ পৰা আৰম্ভ হ'ল উৎসাহিত নহয় বেলেগ ষ্টাইলত থাকি ভাল লাগে আৰু মই ষ্টাইলত থাকি ভাল পাওঁ আৰু সৰুৰে পৰা অলপ বেলেগ ধৰণৰ থাকি ভাল পাওঁ মই এতিয়া ধৰা ডাঙৰ ডাঙৰ বিলাক ৰক চিংগাৰ মই আকৌ খুব দামী বস্তু নিপিন্ধো মই মানে কি কয় ডাঙৰ ডাঙৰ কিছুমান অদ্ভুত আচৰণ কৰে দলিয়াই দিলে ভাঙি পেলালে তবলা ভাঙি দিলে তুমি পইচা দিছো যি তাকে আচ্ছা মই শেষত এটা কথা সুধিম যে থলুৱা যিসকল শিল্পী তেওঁলোক বৰ অনাদিত আৰু লগতে মই সুধি দিছো যে থলুৱা কিহুৰ বহুত হেৰাই যাব কিন্তু এতিয়া অনুভৱ কৰোঁ আজি তুমি সংগীত জগতৰ এটা মানে কি আৰু তোমাৰ মানে এটা এতিয়া মই এটা ক বিশেষভাৱে তুমি বহুত কাম কৰিছা সেইকাৰণে সুধিছোঁ ফল হেৰিয়াত তুমি লোকগীতৰ কাৰণে কাম কৰিছা কৰাৰ পৰিকল্পনাও কৰিছা এতিয়া মই দেখিছোঁ যে এটা ধৰা মিচিংসকল মই অন্যান্যসকল তুমি কৰিছা কিন্তু মিচিঙৰ কিছুমান নিচুকনি গীত আছে সকলোৰে আছে কিন্তু তেওঁলোকৰো আছে এইবিলাক কিন্তু লাহে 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 হেৰাই যাবলৈ ধৰিছে তুমি এইবিলাক কিবা কৰাৰ কথা ভাবিছা নেকি দুখৰ গানো আছে তেওঁলোকৰ ধুনীয়া কাবান বুলি কয় নেকি কাবান আৰু বহুতৰ আছে ৰাভাৰ আছে এতিয়া এইবাৰ এজনী ছোৱালীৰ মূৰত গৈছো মোৰ ষ্টেজত পাঞ্চনা তাইৰ নাম তাইৰ নাম দুলুমণি পাঞ্চনা বুলি এটা সংগীত আছে ৰাভাসকলৰ যি মানুহ মৰিলে গায় যিটো বস্তু আৰু তাই সেইটো বিৰাট ধুনীয়া গায় কাৰণে তাইৰ নামটো ৰাভা জনগোষ্ঠীয়ে দুলুমণিটো গুচাই পেলাই পাঞ্চনাই কৰি পেলালে এতিয়া তাইক পাঞ্চনা ৰাভা বুলি জানে চবে আৰু য়াং ছোৱালী বৰ ধুনীয়া গাই প্ৰথম মই ৰবীন্দ্ৰ ভৱনত শুনিলোঁ এদিন কিবা এটা প্ৰগ্ৰেমত তাই আহিছিলে অকল হেতা গানে গাইছে তাই মই তই সুধিলোঁ কোনে ছোৱালীজনী পিছে এনেকুৱা এনেকুৱা তাইৰ হিষ্ট্ৰিটো এনেকুৱা মই মাতি আনিলোঁ আনি মই তাক ক'লোঁ যে তই নেক্সট প্ৰগ্ৰেমত মোৰ লগত গাবি ক'ৰবাত গোৱালৈ তাইক মই পাঞ্চনাটোৱে গাওঁ আৰু ধুনীয়াকৈ মানুহক কৈ দিওঁ পাঞ্চনাটো কি বস্তু চ' সেইধৰণে আমি আগুৱাই লৈ যাব লাগিব নতুন আৰ্টিষ্টখিনিক তাহাঁতক আৰু তেওঁলোকক ভাল ভাল ছিংগাৰ আছে গোৱা যাক চিনি নাপায় তুমি মিচিঙৰ কথাটো অলপ ভাবিবা মিচিঙৰ মিচিঙৰ এলবাম বহুত কৰিছোঁ কিন্তু এলবাম কিন্তু মিচিং এলবামবিলাকো বেছিকৈ তেওঁলোকে হেৰি সেই বিহুটোৱে কৰে মিচিং বিহুটো যিটো সেই বাকীখিনি বস্তু ইমান কৰা এইটো ভাবিলে ভাল পাওঁ কাবান গাইছোঁ কিন্তু মিচিঙৰ নাই কাবান দুৰা দুল মাংকী আৰু ইজন আমাৰ ডেকাজন মই এটা অনুষ্ঠান কৰিছিলোঁ ইয়াত তোমাৰ লগত বহুত গান গাইছে তেওঁ ছাজান নায়ক ছয়জন ছয়জন নায়ক এইফালে দুলাল মাংকীটো বহুত

আমাৰ বহুত কথা ওলাইছিল খুব ভাল লাগিছিল কিন্তু সময় বহুত মানে কমি আহিলে আৰু যথেষ্ট সময়ো হৈছে মোৰ শেষত মই এইটো ক'ব খুজিছোঁ যে জুবিন আৰু পাপন এইটো কথা নুসুধিলে নহ'ব বহুত ছ'চিয়েল মিডিয়াত তোমালোকৰ মাজত সংঘাত সংঘৰ এটা সংঘাত সৃষ্টিৰ হেৰি হয় এই অনুষ্ঠানত পাপনক মই তোমাৰ বিষয়েও সুধিছোঁ তোমাৰ নিশ্চয় এইবোৰ কথা তুমি লক্ষ্য কৰিছা তোমাৰ মন্তব্য কি সেইবিলাক এই ফেনবিলাকৰ মাজত হয় আৰু ফেচবুকত এনেও মই খুব বেছি নাথাকোঁ মই খুব দৰকাৰী আপডেট হ'লে দিওঁ পেজটো ভালকৈ চলে মোৰ বাকী মই ইমান নাথাকোঁ কাজিয়া পাছলৈ নোসোমায় কমেণ্টটো নিদিওঁ সেইবোৰ হোৱা উচিত নহয় আচলতে পাপনা মোৰ মাজত আনৰ মাজত যথেষ্ট ডিফাৰেঞ্চ আছে কাৰণ মানে হেৰি মানে হেৰি টাইমটো চাবলৈ গ'লে মই বহুত পুৰণা ছিনিয়ৰ আছিলে আপোনালোকে চ' আৰু আমি খুব ভাল বন্ধু ছ' আমাৰ মাজত সেইবিলাক আহিব নাপায় আচলতে আমাৰ মাজত একো নাই মই সিদিনা মোৰ মোৰ চিনেমাৰ আপডেটটো মই তাক পঠাইছোঁ মোক তোক পেজত দি দে সি লগে লগে দি দিছে চ' কিন্তু ফেনবিলাকে সেইটো কথা নাজানে কিন্তু আজি সৰ্বভাৰতীয় পৰ্যায়ত এতিয়া ক'ৰবাত ক'ৰবাত আমি দেখোঁ যে কিছুমান বিচাৰেকেও হঠাৎ তেওঁৰ নাম লৈ পেলাই নতুন শিল্পীসকলৰ কথা কওঁতে হয়তো তুমি বাহিৰখন এৰি দি অসমত বেছি থকাৰ কাৰণেও এনেকুৱা হ'ব পাৰে হ'ব পাৰে ক'ৰবাত কিবা এটা ৰৈ গৈছে নেকি লেকুনা যিটো কাৰণে তোমাৰ নামটো এতিয়া মোৰ কথা হ'ল মই নেশ্যনেল প্লেটফৰ্মত মোক দেখুৱাবলগীয়া একো নাই বিশেষকৈ কাৰণ মই যিকেইটা গান গালোঁ মোক সবেই চিনি পায় তাত এৱাৰ্ড চোৱাৰ পালো গোটেই নেশ্যনেল এৱাৰ্ডো পালোঁ তাৰপিছত কিন্তু বম্বে ফিল্ম ইণ্ডাষ্ট্ৰিত একো নাই তাৰপিছত ভাইট গোটেই তাৰপিছত গ'লে ইণ্টাৰনেশ্যনেল হেৰিত যাব লাগিব তাত আৰু কৰিব লগা তাত বিষয়ে একো কৰিব লাগে আকৌ মই কি প্ৰুফ কৰিবলৈ আছোঁ মোক চবে জানে মই কি গাওঁ কেনেকৈ গাওঁ গতিকে এতিয়া মই ভাল ভাল গান গাম মই নাগাওঁ বুলি কোৱা নাই মাজে মাজে গাই থাকিম কিন্তু ইয়াত সময় দিয়াটো বেছি দৰকাৰ নেকি অঁ তি মোৰ হেৰিত গাইছে তাৰ জীৱনৰ প্ৰথম ৰেকৰ্ডিংটো মই গোৱা গম গোৱাইছোঁ সেইটো বহুত বছৰ আগতে নাইণ্টি চেভেন নাইণ্টি এইট স্নিগ্ধ জোনাক বুলি এলবাম এটাত গাইছিলে মোৰে কম্পজিশ্যন আছিলে তাৰপিছত ষ্ট্ৰিংছ আপুনি কৈছিলে চিনেমাখনৰ কথা হিন্দীখন সি গাইছে মোৰ লগত হিন্দী গান এটা তাৰমানে সেইটো গাবলৈ বৰ দিগদাৰ সেইটো মন্ত্ৰৰ নিচিনা সেইটো বাবা নাগাৰ্জুনৰ মন্ত্ৰই আচলতে আৰু তাৰপিছত ৰ'দৰ চিঠিত মই গোৱাইছোঁ তাক এটা বৰ ধুনীয়া গান গাইছিল সেইটো মইও গাইছোঁ সিও গাইছে চ' সেইধৰণে আমি কাম কৰি আছোঁ একেলগে আৰু সিও সিদিনা মোক কৈছে তাৰ কিবা এখন চিনেমা আছে কৈছে মই পাইছোঁ এটা ভাল গান তুমি গাব লাগে সিও নহয় গাম একো নাই আমাৰ ৰিলেশ্যনটো তেনেকুৱা আৰু মই আগতে দিল্লীত গ'লোঁ তাৰ আগত এইটো

আমি আকৌ কেতিয়াবা লগ পাম আমি যিমান পাৰোঁ পাতিলোঁ তোমাৰ অসমৰ সংগীত জগতত দেশৰ সংগীত জগতত তোমাৰ খোজ আৰু শক্তিশালী হওক পদক্ষেপ আৰু শক্তিশালী হওক এইটো কামনা কৰিছোঁ আৰু তুমি ইমান ব্যস্ততাৰ মাজত এই আমাৰ অনুষ্ঠানলৈ আহি আগতে তুমি কিন্তু গণ্ডগোল কৰিছা এবাৰ গতিকে এইবাৰ আহি খুব ভাল লাগিলে কথা পাতি দৰ্শকেও খুব ভাল পাব নিশ্চয় গতিকে তোমাক ধন্যবাদ জনাইছোঁ আকৌ লগ পোৱাৰ আশা ৰাখিছোঁ you <smart noise>